नमस्कार, स्वागत सकल के डियम सिल्क हाउस आज आपर बुआ मेखला चादर लो मैं लाइव आसो गति के सकते सहयोग कर एक घंटा समय आज पुएं आपर लाइव कारण आपे गम पाए आज नतुन कलेक्शन बहुत खी मैं राखी लैसने भाविल आज सोकाले लाइव तो कर दूँ और अपना गोटे दिन तो आम कपड़ब बुकिंग सुविधा पा और आपल जिसके चाहिए मोबाइल कमेन्ट कर और पारे अपना लाइव तो शेयर कर दी जदि आपलिए मैं देखा कपड़ब पसंद कर लब विचार तैयार ह्वाट्सएप नम्बर दिया आसे 8884768 ये नम्बर आपल स्क्रीनशट तो कपड़जोर लमार ह्वाट्सएप नम्बर प्रेरण कर दी पठा दी तैयार अपना एड्रेस कपड़ब कुरियर कर पठा दीम प्रथम कमेन्ट आज मामनी काकती गुड मर्णिंग बहुत धुनिया लगे दी थैंक यू और गुड मर्णिंग और कईगढ़ आहिलो एक बार पुआते आहिसु आज आपनालोक देखाम प्रथम टस मिहि टसर जोड़ा जो कल देखा खूब भल पासे आपनालोके बहुते लैसे अर्डार करिसे आर जी सकले जोआकाली लब नोवारिले आज लब पारिबो मिहि टसर जोड़ा देखाम और नतुन कलेक्शन आज राखिछो आपनालोक टस मुगा और टाइट टसर चादर बिनीता शैकिया गुड मर्णिंग और मौसुमिये दिसे हाई गुड मर्णिंग रुमी लाहन एंजेल सिम्पी बरा गुड मर्णिंग उद्धव दासे लिखी से हाय माजनी भल ने अपना दिशा है मैं भले आसनर भलने दीप्लिना दीप्लिनाए चाहिए गुड मर्णिंग मृदुस्मिता मीरा भूया मर्णिंग और रुनुमी बहुत दिन मूरत है बहुत दिन मूरत आज सब शेषर लेकिन लाकी और एगी प्रज्ञा पम्पी रश्मिता मर्णिंग नीलिमा धन्यवाद शेयर करारे और माइना बरवाए दी गुड मर्णिंग मर्णिंग नीतू हालए दी गुड मर्णिंग तरपत रसप्रिया आहमेद हाय और गीतांजलि आपनर कपड़बूर सिल्क मार्क थके कपुर सिल्क मार्क सको कपड़ सिल्क मार्क थका नारण लेब टेस्टिंग कारण लेब टेस्टिंग आम प्रत्येक कपड़ पठा दी नो शालों कपड़ पठाबले आको समय लगे गति के जीवन कपड़ पियोर पटर धरक टस मुगा थको पियोर और किसान आम नपठा डायरेक्ट शालों पर आ जाए गति के किसान पा किसान नपा और इतना आम देखा आपको मिहि टसर जोड़ा और सकोए कमेन्ट कर धन्यवाद मर्णिंग गुड मर्णिंग सकोरे रात भल पार हमको आज धुनिया धुनिया मेखला चादर चाय एतिया आरम्भ करूँ कपड़े अपना मेसेजरों कमेन्टरों रिप्लाई दी थी और आरम्भ करूँ बेसि देरी नको डाइट नुनी हम निकी हाँ डाइट नुनी कलेक्शन मैं राखी यू लता डिजाइन कल मगर बुटा देखा यू आपलिए लब पड़े 3500 टका जथेष धुनिया है यू मिहि टसर जोड़ा चाकसन एक हम चादर और एक चादर चादर एनेदरे बुटा थको और लाइन एने के दीघलिया बुटा थको और सर सो बुटा खूब एट धुनिया जोड़ा गरम कारण धुनिया है पियोर पट देखा बाधिशा है निश्चय देखा शेयर करूँ बैदे दी दुलुमणि थैंक यू पियोर पट तो देखा आज आपे देखा पा जिम्मेल पार मैं कपड़ आपको देखा अपना मात्र शेयर कर आपलिए कि चाह विचार माजे माजे कमेन्ट कर मैं तैनवाधरण कपड़े देखा चेस्ा कर पिंधि थका कपड़ भल लगे दी है थैंक यू एने मैं राखी बहुत कटा पीस बनवा निजले सिलई लैस डिजाइन तो देखिसे आपनलके एतु आपनलके 3500 टका लब पारिबो मिहि टसर जोड़ा खूब धुनिया और इमाने चलिसे एतिया मिहि टस तो चलार लगे लगे मिक्स मिक्स टस जितु आसिल मिक्स टस तो नचला हो गैछे कारण मिक्स टस तो जथेष्ट सहजता थके किय कारण पलिस्टार मिक्स थकार लगते मार दिया थके कारण खमखमिया थके किन्तु मिहि टस तो उलवार पाछत मिहि टस तो के सकले भाल पाए एतु ब्लाउज पीस हबो ब्लाउज पीस तो हेवी हबो आरो आसल तो एनेके डिजाइन थाकिबो ब्लाउज पीस तो गुटे गात बुटा एनेदरे करा आसे एसाउ मै पासफाल तो देखाय दिसु धुनियाके बुटा बसा होइसे रंगात कोला मीना करा होइसे एतु बहुत धुनिया आहल बहल एटा ब्लाउज पीस थाकिबो आरो एकेटा हबो इयारे साइड पटी सोटा आसे एकेटा साइड पटी सोटा थाकिबो एखन हबो इयारे मेखेला मेखेलाखन जथेष्ट आहल बहल गतिके एतु जुरा आपनालके लब पारिबो आमार पुरा बहुत धुनिया जोड़ा मात्र 3500 टका जदि आपनलके अहोमत बाख करे शिपिंग चार्ज एक्सट्रा के दिबो ना लागे किन्तु अहोमर बाहिर जदि आपनलके कपुर जोर लबो बिचारे तेतिया हले 200 एक्सट्रा शिपिंग चार्ज दिबो लागिबो मेखेला आसे हय मेखेला एखन मेखेला आहल बहल हय मेखेलाखन जथेष्ट आहल बहल एसा एखन आहल बहल एखन मेखेला थाकिबो एखन
এখন যথেষ্ট ধুনিয়া এখন মেখেলা আছে আর চাদর দেখাইছো আপনার যোড়াটো বহুত ধুনিয়া লাগিব যদি আপনাদের লয় সোনকালে স্ক্রিনশট লব আর কারণ এনেকা যোড়াবিলা আকো নেক্সট বনাওতে অল্প সময় লাগে এনেকা ধরনের হব এই আসলটা এনেকে থাকবে গতি ভাল লাগিলে লই লব আপনাদের অর্ডার করব পাৰিব ক্যাশ অন ডেলিভারি পাব কিছু ডিস্ট্রিক্ট আমার শাখা আছে সেইবিল ঠাই আপনাদের ক্যাশ অন ডেলিভারি পাব নেক্সট আর একটা যোড়া দেখাম আপনার এইটা একটা ধুনিয়া যোড়া চাদর কফি কালার বুটা আছে মিহি টসর যোড়া এখন চাদর চাদর ধুনিয়াকে যোড়াট বুটা আছে মিহি টসর যোড়া এটু বহুত ধুনিয়া এটু যোড়া লব পাৰিব আপোনালকে কফি কালার বুটা আছে মুগা কালার কফি কালার বুটা আছে গতিকে এটু ধুনিয়া হয় যি সকলে রঙা রঙের বুটা পিন্ধিবলে টান পায় এটু কফি কালার বুটাত পিন্ধিব পাৰিব মই পাছফালটো দেখাই দিছো ধুনিয়াকে বুটা বসা আছে সাইড পটিও আছে এ সব গতিকে এটু যোড়া আপোনালকে যদি লব বিচাৰে হোয়াটসঅ্যাপত যোগাযোগ করব ইয়ার লগত আছে মেখেলা এখন হব মেখেলা মেখেলাখন যথেষ্ট আহল বহল এয়া চাওক মেখেলাখন যথেষ্ট আহল বহল থাকিব আর 32,3200 টাকা সরি 3,200 টাকা লব পাৰিব এটু যোড়া এয়া সাইড পটি আর এটু ব্লাউজ পিস 3,200 টাকা লব পাৰিব ব্লাউজটো কফি কালার বুটা দিয়া আছে যথেষ্ট ধুনিয়া মই পাছফালটো দেখাই দিছো এটা বহুত ধুনিয়া আহল বহল এটা ব্লাউজ পিস থাকিব আর এখন হব চাদরখন চাওকচোন আপনাদেরকে চাদরখন মেলিও লব পাৰে হাস কইলো ধুনিয়াকে গাত লিপিট খাই থাকিব আর কাপড়জোর আপনাদেরকে 3,200 টাকা লব পাৰিব এয়া চাওক খুব ধুনিয়া হয় গরমতো পিঁধিব পাৰিব আপনাদেরকে টসর মেখেলা দেখাবসুন দিছে হয় নিশ্চয় দেখাম আপনার পিন্ধাজোর কিমান দাম দিছে মই পিন্ধাজোর 2,300 টাকা লব পাৰিব সেম ডিজাইন মই রাখিছো আপনাদের দেখাবলে আপনাদের চাব পাৰিব এটু কফি কালার বুটা থকা যি সকলে রঙা বুটা ভাল নাপায় বাইরবিলাকে এই কফি কালার বুটা থকা যে খুব ধুনিয়া হয় লব পাৰিব এটু জোড়া আপনাদের 3,200 টাকা লব পাৰিব নেক্সট দেখাম আপনাদের আর একটা ধুনিয়া কলা বুটা থকা এয়া চাওক এটু লতা ডিজাইন দিয়া হয়েছে আগর রঙা জোড়ার দরে কলা বুটা থকা হয়েছে আর এজোর 3,500 টাকা লব পাৰিব খুব একটা ধুনিয়া জোড়া সরু সরু বুটা আছে সরু সরু বুটা দিয়া আর এইখিনি হব লতা লতা ডিজাইন থাকিব গতি কাপড়জোর বহুতেই ধুনিয়া গরমত পিঁধিব ভাল পাব টসর জোড়া আসলে গরমত পিঁধিবলে অসুবিধা কিন্তু এটু জোড়া যে বহুতেই মিহি হয় সেইকাৰণে মিহি টস কোৱা হয় চাওকচোন মই চাদরখন দেখাইছো ধুনিয়াকে ভাজ হব ফুলি নাথাকে আপনাদের যেনেকে মন যায় তেনেকে লব পাৰিব মিহি টসটো আসলে টসে হয় পিয়র টসে হয় কিন্তু এটু পাতলকে পোৱা হয় পাতল রাজত পোৱা হয় মানে সেইকাৰণে এনেদৰে মিহি টস নাম দিয়া হৈছে এ সব বহুত ধুনিয়া এনেদৰে গাত লিপিট খাই থাকিব এখন চাদরখন হব আর এটু ডিজাইনটো গতিকে এটু জোড়া পিন্ধিলে ভাল লাগিব আর আসলটো দেখিছে আপোনালোকে আসলটো হব এটু এনে ধৰণৰ আসল থাকিব তারপর মেখেলাখনো ইয়ার লতা ডিজাইনে হব এখন হব ইয়ারে মেখেলা চাওকচোন মেখেলাখনের সঙ্গে কি ধুনিয়া লাগিব এ সব এনেকুৱা হব যোড়াটো এটা বিরাট ধুনিয়া যোড়া যদি আপনাদের লব বিচাৰে এটু যোড়া লব পাৰিব 3,500 টাকাত এখন মেখেলা হব মেখেলাখন যথেষ্ট আহল বহল আর দীঘল আর এয়া সাইড পটি আছে ছটা চাদরখনের আর এটু হব ব্লাউজ পিসটো এনেকে বুটা থাকিব গোটা আছে কোমল হয় ব্লাউজ পিসটো সূতার কাম করা হয়েছে গুণা ব্যবহার করা হওয়া নাই গতি ভাল লাগিলে এটু লব পাৰিব ঘৰত দিবহিনে দিছে হয় ঘৰত লব পাৰিব আপোনালোকে ঘৰৰ সম্পূৰ্ণ ঠিকনা দিব লাগিব তেতিয়া আপোনালোকৰ ঠিকনালে কাপোৰযোৰ গুচি যাব DTDC কুৰিয়াৰ কৰি পঠাম নাইবা স্পীড পোষ্ট কৰি পঠোৱা হ'ব এটো ভাল লাগিলে এটো লব পাৰিব 3,500 টকা নেক্সট আপোনালোকৰ টসৰ যোৰা দেখালো ডাইট নুনি যোৰা দেখাম বহুতেই ধুনিয়া কালাৰ চাওকচোন গোটেই গাত গুণাৰ কাম কৰা ডাইট নুনি যোৰা আর এইটো ডাইট নুনি যোড়া আপনাদের মাত্র 2,000 টাকা লব পাৰিব 2,000 চাওকচোন বিরাট ধুনিয়া এটা কালার গুণার কাম করা হয়েছে গুণার কোয়ালিটি যথেষ্ট ভাল হব পাছফালটো মই দেখাই দিছো বিরাটেই ধুনিয়া কালার একেবারে আনকমন লাগিব খুব ধুনিয়া লাগিব আর ডাইট নুনি কাপড়বিলাক ফুলি নাথাকে আমি যেটা বনাও ফুলি নাথাকে আপনাদের দেখিছে মই আপনাদের ওর পিঁধি দেখাইছো গতি ডাইট নুনি কাপড় খুব আরাম গরমতো বেশি ভাল পিঁধিবলে আর ঠান্ডা দিনত যিকোনো মেখেলা চাদর পিঁধিব পাৰে এয়া চাওক ধুনিয়াকে ভাজ দিব পাৰিব ডাইট নুনি যোড়াটো দুলুমণি দলে ধন্যবাদ শেয়ার করার বাবে এয়া চাওক এখন আসলটো হব এনেকে কালারটো খুব ধুনিয়া আর এনেকে গুণার কাম করা হয়েছে এটু যোড়া আপনাদের লব পাৰিব
স্ক্রিনশট লৈ হোৱাটছএপত মেসেজ কৰক নাইবা আমাৰ ব্ৰাঞ্চৰ মোবাইল নম্বৰত আপোনালোকে মেসেজ কৰিব যদি অনলাইন পেমেন্ট কৰিবলৈ অসুবিধা। এয়া আহল বহল এখন মেখেলা থাকিব, মেখেলাখনতো এনেকৈ বুটা থাকিব, এনেকৈ গুণাৰ বুটা থাকিব আৰু মেখেলাখনৰ সৈতে পিন্ধিলে খুব ধুনীয়া লাগিব যোৰাটো। এয়া চাওক এনেকুৱা হ'ব যোৰাটো, এখন হ'ব মেখেলা আৰু এখন চাদৰ। গতিকে এইটো যোৰা ভাল লাগিলে আপোনালোকে ল'ব পাৰিব আমাৰ পৰা। আৰু ছাইড পটি আছে, এয়া ছটা ছাইড পটি আছে, এইটো হেৰি ডিজাইন দিয়া হৈছে, গছ বুটা ডিজাইন দিয়া হৈছে আৰু এইটো ব্লাউজ পিচ। খুব ধুনীয়া কাপোৰ পৰিছে ৰেখা, ধন্যবাদ। আৰু পূৰবী হাই, এয়া চাওক স্ক্ৰীনশ্বট ল'লে হ'ল যিটো পচন্দ লাগে, কাৰণ আপোনালোকৰ কাৰণে কাপোৰবিলাক বনোৱা হৈছে আৰু আপোনালোকে অনলাইন যোগেদি চায়ে আমাৰ কাপোৰবিলাক ডেইলি অৰ্ডাৰ কৰি লৈ আছে, প্ৰত্যেক দিনাই আপোনালোকে কাপোৰ লৈ আছে। হাই, মই ৰাধিকা দিছে, ডিম্পল ছেত্ৰী, এযোৰ মিক্স পাট ল'ব বিচাৰি আছোঁ, ল'ব পৰা নাই। হয়, আজি ল'ব পাৰিব, মিক্স পাট কালেকশ্যন মই দেখাম। আৰু এইটো এটা গ্ৰীণ কালাৰ, প্ৰত্যেকটো কালাৰ দেখাম। এইটো গ্ৰীণ কালাৰ ডাইট ননী যোৰা, ঘন ঘন বুটা, যিসকলে ডাঙৰ ডাঙৰ বুটা পিন্ধিবলৈ বেয়া পায় একেবাৰে সৰু সৰু বুটাত এইটো মাল্টি কালাৰত বিভিন্ন কালাৰৰ বুটা দিয়া, এইটো পেৰট গ্ৰীণ কালাৰৰ এটা ধুনীয়া যোৰা আৰু পিন্ধিলে বহুতেই ভাল লাগিব। আৰু এয়া আচলটো তেনেদৰে বুটা বছা আছে, এযোৰ ডাইট ননী হয় আৰু কালাৰটো খুব ধুনীয়া। এয়া চাওক এনেকুৱা হ'ব কালাৰটো। গতিকে এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব আমাৰ পৰা 2300 টকা, 2300। এখন হ'ব ইয়াৰে চাদৰৰ আচল, কালাৰটো খুব ধুনীয়া আৰু ঘন ঘন বুটাৰ কাৰণে বেছি ভাল লাগিব কাপোৰযোৰ, সকলোৱে পিন্ধিব পাৰিব। আৰু ইয়াৰ লগত আছে মেখেলা, মেখেলা আছে, চাদৰ আছে, চাওকচোন এইটো আচলটো, এইটো হ'ব আচল, আচলৰ সৈতে খুব ধুনীয়া লাগিব। আৰু এয়া চাওক আচলটোৰ সৈতে খুব ধুনীয়া, আৰু লগত আছে ইয়াৰে মেখেলা, এখন এখন মেখেলা হয়, মেখেলাখন যথেষ্ট আহল বহল আৰু মেখেলাখনত ধুনীয়াকৈ বুটা বছা আছে। এইখন হ'ব মেখেলা, মেখেলাখন ওপৰলৈকে বুটা বছা আছে আৰু এইখিনিতে গুণাৰ কাম কৰা আছে। মেখেলাখনৰ সৈতে কাপোৰযোৰ খুব ধুনীয়া লাগিব, পিন্ধিলে চাওকচোন এনেদৰে লাগিব। গ্ৰীণ পেৰট গ্ৰীণ কালাৰ, যিসকলে ভাল পায় এইটো ল'ব পাৰিব। আৰু ব্লাউজ পিচটো হ'ব হেভি, এইকেইটা ছাইড পটি, ছটা চাদৰখনৰ ছাইড পটি থাকিব আৰু ব্লাউজ পিচটো এইটো হ'ব, ব্লাউজ পিচটো গোটেই গাত বুটা থকা হ'ব, এইটো এটা ব্লাউজ পিচ, ব্লাউজ পিচটো ছেম বুটাই হয়। জামুগুৰিত পাম নে দিছে, হয় পাব, পিয়ৰ পাট মেইন ছেট দেখাব দিছে, হয় নিশ্চয় দেখাম। আজি পিয়ৰ পাট কালেকশ্যন মই দেখাম, অলপ পাছত দেখাম, বোৱা কাপোৰবিলাক দেখাই লওঁ। তাৰপিছত গ্ৰে কালাৰ ডাইট ননী বহুতে বিচাৰি থাকে, গ্ৰে কালাৰ ডাইট ননী লতা আৰু বুটা, হোৱাইট কালাৰ গুণাৰ কাম কৰা, সূতাৰ কাম কৰা আৰু গ'ল্ডেন কালাৰ গুণাৰ কাম কৰা, এইটো এটা ডাইট ননী যোৰা। এইটো মাজত এনেকৈ চাদৰখনৰ মাজত এনেদৰে বুটা বছা হৈছে, খুব ধুনীয়াকৈ কাম কৰা হৈছে কাপোৰযোৰ, পেঞ্চিল কালাৰ বা গ্ৰে কালাৰ। আৰু কাপোৰযোৰ আপোনালোকে লাভ কৰিব আমাৰ পৰা 2300 টকাত। কাপোৰ দেখিলে ল'ব মন যায় দিছে জেনিফা, হয় অৰেঞ্জ কালাৰত হেভি এযোৰ দেখাবচোন দিছে, নিশ্চয় দেখাম। টুটুমণিয়ে দিছে গুড মৰ্ণিং, ৰিকুমণিয়ে দিছে নাইচ, থেংক ইউ। আৰু এয়া চাওক এইটো ভাল লাগিব, গ্ৰে কালাৰটো খুব মানে চলে এতিয়া বৰ্তমান, বহুত চলা হৈছে চাদৰখন, এনেকৈ চাদৰ মাছত মাছভাগত পৰিব আৰু ধুনীয়াকৈ ভাজো লাগি থাকিব। এইটো গেৰ ডিজাইন বুলি কয়, মাজত এনেকৈ চাদৰ ডিজাইন থাকিব আৰু এইটো হ'ব ইয়াৰে আচল, আচলটো হ'ব এনেকৈ, আচলটো লতা ডিজাইন থাকিব আৰু চাদৰখনৰ মাজত এনেকৈ বুটা থাকিব। আৰু এইটো যোৰা আপোনালোকে 2300 টকাত ল'ব পাৰিব। নুনি কটন কাপোৰ ৰাখি থৈছোঁ, দেখাম, নিশ্চয় দেখাম, এঘণ্টাৰ সময়ত মই যিমান পাৰোঁ আপোনালোকক কাপোৰবিলাক দেখাম, সকলোবিলাক কাপোৰ আপোনালোকে নতুন নতুন ডিজাইনৰ পাব আমাৰ ইয়াতে। আৰু এইখন হ'ব মেখেলা, মেখেলাখনত এনেকৈ গছ বুটা ডিজাইনে দিয়া আছে, মেখেলাখনৰ সৈতে বিৰাট ধুনীয়া লাগিব যোৰাটো, চাওকচোন এখন মেখেলাৰ সৈতে খুব ধুনীয়া লাগিব। আৰু ছাইড পটি আছে এখন মেখেলাখন, এয়া ছাইড পটি ছটা আৰু ব্লাউজ পিচটো ছিম্পুল, এইটো হ'ব ব্লাউজ পিচটো, ব্লাউজ পিচটোত অলপ বেছিকৈ বুটা আছে বাৰু হাতত। এইটো কাপোৰযোৰ আপোনালোকে স্ক্ৰীনশ্বট লৈ ৰাখিব, এইটো 2300, 2300 টকাত ল'ব পাৰিব। পেৰত যোৰ দেখাবচোন কিমান, দেখাইছিলোঁ কিমান দাম বিচাৰিছে, পেৰত কাপোৰযোৰ 2300, এইটো পিয়ৰ ডাইট ননী, এইটো ল'ব পাৰিব। এতিয়া গ্ৰে হ'ল, পেৰত গ্ৰীণ হ'ল, গ্ৰীণ হ'ল, এতিয়া আমি দেখাওঁ স্কাই ব্লু, স্কাই ব্লুত সৰু সৰু বুটাৰ কাম কৰা, এইটো এটা ডাইট ননী যোৰা, এইটো 2300 টকাত ল'ব পাৰিব। খুব ধুনীয়া কালাৰ, যিসকলে আকাশী ৰংটো ভাল পায় আকাশী ৰঙত পিন্ধিব পাৰিব, খুব ধুনীয়া লাগিব। আৰু আমাৰ যিবিলাক ডাইট ননী আপোনালোকে গম পাব বহুতেই ডাঠ হয়, দেখিবলৈ খুব ধুনীয়া হয়। আৰু বাম ননীটো আমি ব্যৱহাৰ নকৰোঁ, বাম ননীটো ব্যৱহাৰ কৰিলে কাপোৰবিলাকৰ দামটো কমাই দিব পাৰি, কিন্তু ধোৱাৰ পাছত কোচ খাই যাব বা ধোৱাৰ পিছত পিন্ধি আৰাম নাপাব, পূৰা ফুলি থাকিব,
সেইকাৰণে আমি সেইটো মেটেৰিয়েল ব্যৱহাৰ নকৰোঁ, আমি যিটো পিয়ৰ নুনি সেইটোকে ব্যৱহাৰ কৰোঁ। এয়া চাওকচোন, এইটো আকাশী ৰঙৰ যোৰাটো খুব এটা ধুনীয়া লাগিব, যোৰাটো কালাৰটো, আৰু ফুলবিলাকো ধুনীয়াকৈ বুটা বচা হৈছে। এয়া চাওক, তৰা বুটাৰ দৰে দিয়া হৈছে, আৰু এইটো হ'ব আচল। সাপে খাতি ব্ৰাঞ্চ গৈছিলোঁ, বহুত ধুনীয়া কালেকশ্যন দিছে উজ্জ্বল গগৈ, হয় থেংক ইউ। সাপে খাতি ব্ৰাঞ্চত গৈছিল, ভাল লাগিছে যোৱাৰ বাবে। পৰিকলিতাই দিছে বা পাৰ্পল কালাৰ এচি কটন হ'ব নেকি, পাৰ্পল কালাৰ এচি কটন হ'ব, দেখাম বাৰু। এয়া চাওক, এখন মেখেলা, মেখেলাখনো খুব আহল বহল হয়, মেখেলাখন যথেষ্ট ধুনীয়া হয়। আৰু তাৰোপৰি এয়া ব্লাউজ পিচ আছে, ব্লাউজ পিচটো আছে, ছাইড পট্টি আছে, ছাইড পট্টিটো ৰেড কালাৰ লগালে খুব ধুনীয়া লাগিব কাপোৰযোৰত, যিহেতু স্কাই ব্লুত ৰেড কালাৰটো খুব ধুনীয়াকৈ মিলে। আৰু এইটো হ'ব ব্লাউজ পিচ, ব্লাউজ পিচটো গোটেই গাত বুটা আছে, এনেদৰে ব্লাউজ পিচটো গোটেই গাত বুটা দিয়া হৈছে, মাল্টি কালাৰ বুটা দিয়া হৈছে, চাওকচোন এইটো। গতিকে কাপোৰযোৰ আপোনালোকে ল'ব বিচাৰিলে আমাৰ পৰা ল'ব পাৰিব, 2300। পিঁয়াজী কালাৰ নুনি দেখাবচোন দিছে, হয় ৰ'ব, পিঁয়াজী কালাৰ আনিব দি আছোঁ বাৰু, ৰাণী কালাৰ হ'ব। এইটো এটা আছে লেভেণ্ডাৰ কালাৰ, বহুত ধুনীয়া, মাজৰখিনি এনেকৈ হ'ব সূতাৰ কাম কৰা। চাওকচোন প্ৰত্যেকটো কালাৰে দেখাবলৈ চেষ্টা কৰিছোঁ, য়েল্ল' দেখাম, আৰু এইখিনি মাজত এনেদৰে সূতাৰ কাম কৰা আছে, খুব কোমল হয়, এইটো ডাইট নুনি যোৰাই হয়, এইটো গেৰ' ডিজাইন। চাদৰখনৰ মাজত এনেকৈ ডিজাইনটো পৰিব, পিয়ৰ টচ যোৰা দেখাবচোন দিছে, হয় হ'ব বাৰু, মই দেখাম পিয়ৰ কাপোৰবিলাক অলপ পাছত দেখাম, এপ্ৰথমতে বোৱা কাপোৰে খাইছোঁ। এইটো চাদৰখন এনেকৈ হ'ব, আচলটো এয়া হ'ব, এইটোও ধুনীয়া লাগিব, কালাৰটো লাইট কালাৰ, গতিকে যিসকলে লাইট কালাৰ ভাল পায় গৰমৰ দিনত এই কালাৰটো খুব ভাল পাব, আৰু কালাৰটো ভাল লাগে, বহুতে এই কালাৰটো বিচাৰি থাকে। আৰু এই কাপোৰযোৰ আপোনালোকে 2300 টকাত ল'ব পাৰিব, 2300। এনেদৰে ধুনীয়া ধুনীয়া বুটা বচা হৈছে, আৰু মই যিবিলাক কাপোৰ দেখাইছোঁ গোটেইবিলাক আমাৰ নিজা তাঁতশালত বোৱা, গতিকে ভাল পাব আপোনালোকে পিন্ধি, মেচিন মেন নহয়। আজিহে আপোনাৰ লাইভ চাবলৈ পাইছোঁ দিছে হিমানী দাস, থেংক ইউ। এছ অ, আৰু এইকেইদিন আচলতে মই ৰাতিপুৱাই লাইভটো কৰি দিওঁ, কাৰণ ৰাতিপুৱা লাইভটো কৰিলে খুব ভাল হয়, গোটেই দিনটো তাৰমানে অৰ্ডাৰ লৈ থাকে হয়, আৰু গোটেই দিনটো অৰ্ডাৰটো আহি থাকে, আৰু আপোনালোকৰো সুবিধা হয়, যিকোনো সময়ত লাইভটো আমাৰ চাই পেলাই আপোনালোকে বুকিং কৰিবলৈ সুবিধা হয়। আৰু এয়া চাওক, এইটো ব্লাউজ পিচ, ব্লাউজ পিচটো গোটেই গাত এনেদৰে বুটা আছে, হেভি হয় এইটো, এইটো ব্লাউজ পিচ, আৰু এইকেইটা হ'ব ইয়াৰে ছাইড পটি, চাদৰখনৰ 6টা ছাইড পটি, এইটো ব্লাউজ পিচ, আৰু এইখন হ'ব ইয়াৰে মেখেলা, খুব ধুনীয়া হয় যোৰাটো, যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব, এইটো আপোনালোকে 2300 টকাত ল'ব পাৰিব। হাই বা ভালনে, তোমাৰ ভাল লাগে কাপোৰযোৰ দিছে গোলাপী বৰা, হয় মোৰ ভালে, তোমাৰ ভালনে, হিমজ্যোতি ডেকাই দিছে খুব ধুনীয়া লাগিছে বা, থেংক ইউ। এয়া চাওক, পিঁয়াজী কালাৰটো এইটো কালাৰ হ'ব নেকি, চাওকচোন পিঁয়াজী কালাৰ বিচাৰিছিল এগৰাকী বাইদেৱে, এয়া চাওক পিঁয়াজী কালাৰ, এইটো কালাৰ হ'ব, পিঁয়াজৰ দৰে হয়, আৰু এইটো খুব ধুনীয়া হয়, এইটো আপোনালোকে ডাইট নুনি আপোনালোকে 2000 টকাত ল'ব পাৰিব, গেৰ' ডিজাইন, এনেকৈ মাজত চিম্পুল ডিজাইন কৰা হৈছে, পিঁয়াজী কালাৰ ডাইট নুনি, এইটো চাওক কালাৰটো খুব ধুনীয়া। আজি ক'ত লাইভ কৰিছা, পিছৰ ছাইডটো বহুত ভাল লাগিছে দিছে পুতুলি মেধি, থেংক ইউ। আজি চাৰিওফালে দোকানত মানে মাৰ্কিং কৰি আছে, কাপোৰ হেৰি কৰি আছে চাৰিওফালে, সেইকাৰণে আজি ইয়াতে দোকানতে কৰিছোঁ, এইফালে আমাৰ গেছ বহিবৰ কাৰণে ৰাখি দিছোঁ চোফা, আৰু ইয়াতে আমাৰ গেছবিলাক আহিলে বহে, আৰু তাৰ ওচৰতে এইটো লগাইছিলোঁ আমিয়ে, সেই ইয়াতে কৰিছোঁ, দোকানৰ পৰাই লাইভ আহি আছোঁ। আৰু এয়া চাওক, এইটো ল'ব পাৰিব আপোনালোকে 2000 টকাত, খুব ধুনীয়া হয় পিঁয়াজী কালাৰ। তাৰপিছত ইয়াৰ লগত আছে এখন মেখেলা, এখন মেখেলা, মেখেলাখনো খুব ধুনীয়া, এনেদৰে বুটা বচা আছে মেখেলাখন, আৰু ছাইড পটি আছে, এইকেইটা হ'ব ছাইড পটি, ছাইড পটি 6টা আছে, ব্লাউজ পিচটো চিম্পুল। জোনাইৰ পৰা কৈ আছোঁ মোৰ মিচিং কাপোৰ বহুত আছে, ময়ো লাইফ ষ্টাইল কৰিম বুলি, ঠিক আছে ল'ব পাৰিব, কৰিব পাৰিব ৰবীনা নৰ, হয় নিশ্চয় ল'ব পাৰিব, আজিকালি অনলাইনৰ যুগ, গতিকে আপোনালোকৰ লগত ষ্টক থাকিলে আপোনালোকেও লাইভ আহি বিক্ৰী কৰিব পাৰিব, কাৰণ দোকান এখন খুলিলে আমাৰ লোকেল কাষ্টমাৰখিনিয়ে গম পায়, কিন্তু লাইভটো কৰিলে ছ'চিয়েল মিডিয়াত সকলোৱে দেখা পাব আৰু সকলোৱে অৰ্ডাৰ কৰিব পাৰিব, গতিকে আৰম্ভ কৰিব পাৰে আপোনালোকেও। এয়া চাওক, এইটো এটা ধুনীয়া কালাৰ, বেবী পিংক, বেবী পিংক কালাৰ ডাইট নুনি নতুনকৈ বোৱা হৈছে এইটো ডিজাইনত, চাওকচোন
কাপড় দুজোর পালো মন পছন্দর কালার পয় নাই নাকি? হয়, আপনি যেটু বিচারিছিলে সেটাই দিয়া হয়েছে। ভাসতি দিছে দিল্লীত কোড হবনে? অসমৰ বাহিৰত ক্যাশ অন ডেলিভারি নহব, অনলাইন পেমেন্ট কৰিব লাগিব। এটা খুব ধুনিয়াকে বোয়া হয়েছে, এটু বেবি পিঙ্ক কালার আর এনেদরে বুটা বসা হয়েছে। তারপর চাদরখনের মাজত এটু ডিজাইন করা হয়েছে, এটু আসল এটু অল্প ডিজাইন করে বোয়া হয়েছে এনেদরে। আর এটু 2300 টাকা লব পাৰিব, 2300। আপনার কাপড়বোর বড় ধুনিয়া দিছে, থ্যাংক ইউ। আর সকলে লাইভটা শেয়ার করে দিব, তেতিয়া সকলে দেখা পাব। আর এখন হল মেখেলা, মেখেলাখনো ধুনিয়া হয়, কাপড়টো খুব ভাল পাব আপনাদের। এসব এখন মেখেলা, আর এনেদরে আপনাদের মিলাই পিঁধিব পাৰিব। মেখেলাখনতো উপরলকে বুটা আছে, আর এয়া সাইড পতি ছটা, আর ব্লাউজ পিসটো সিম্পল। তিনিজনক শেয়ার করেছে শারমিন সুলতানা, থ্যাংক ইউ। আর জুড়ি আছে আপনি পিঁধাযোর ভাল লাগিছে, থ্যাংক ইউ। আপনার কাপড় লওয়া হওয়া নাই দিছে, কাবেরি ডেকা হয় লব পাৰিব। টস রিহা চাদর আছে নে দিছে? হয় আছে, আর এটা একটা নতুন ডিজাইনত বোয়া হয়েছে, চাওকছুন। এটু আমি আগর লাইফত দেখুয়া নাই কেতিয়াও। এটু একটা খুব ধুনিয়া হয়, ডাইট নুনি জুড়ায়ে গেরো ডিজাইন, গ্রিন কালার, গ্রিন কালার, গোল্ডেন কালার। হ্যাঁ, 2300 টাকাত লব পাৰিব, খুব ধুনিয়া গ্রিন কালার হয়। আর এই মিনা করাখিনি খুব ভাল হয়েছে, পিঙ্ক কালার মিনা করা হয়েছে, 2300 টাকাতে লব পাৰিব। বহুত ধুনিয়া লাগিছে দিছে, থ্যাংক ইউ। ব্লাউজটো বিরাট ধুনিয়া লাগিছে দিছে, ধন্যবাদ। এনেকুৱা ডিজাইনৰ আছে, বিভিন্ন কালাৰ আছে, আপোনালোকেও লব পাৰিব। এইটো ডাইট নুনি জোৰা আপোনালোকে 2300 টকাত লব পাৰিব। এনেকে বিভিন্ন ডিজাইন কৰা হৈছে, এয়া পাট ডিজাইন, বুটা ডিজাইন, আৰু এইখিনি বেলেগ বুটা। ইয়াৰ লগত আছে এখন মেখেলা, মেখেলাখন চাওক, এখন হ'ব ইয়াৰে মেখেলা, যথেষ্ট আহল বহল এখন মেখেলা থাকিব। মেখেলার বুটাটো এনেকুৱাই হ'ব, খুব ধুনিয়া হয় কালারটো। আৰু ব্লাউজ পিসটো ইয়াৰে হেভি, এয়া চাওক, এইকেইটা সাইড পটি, সাইড পটি কেইটা পিঙ্ক কালার মিনা করা, আর ব্লাউজ পিসটো গোটেই গাত গোল্ডেন গুণার ফুল আছে, লগত মিনাটো পিঙ্ক হৈছে। এটো এটো ব্লাউজ পিস, ব্লেক বুটা ট মিহি টস দেখাবনে দিছে পিহুল? হয়, দেখাইছিল ব্লেক বুটাত মিহি টস মুগা দেখাইছিল অলপ আগতে, আর ডিজাইন এটা ওসর নাই, মই দেখাব পৰা নাই। আপনি লাইভটো আকো শেষ হওয়ার পিছত চাই লব। প্রথম কফি কালার দেখাইছো, ব্লেকও দেখাইছো, এটু লব পাৰিব। ব্লাউজ পিস হেভি হয়, ডাইট নুনি, এটু আপনাদের লব পাৰিব আমার পৰা 2300 টাকা। এতিয়া মই পিন্ধাযোর হইতে সেম ডিজাইন বহুত কেইটা পিস আছে, আপনাদের লব পাৰিব। যদি মোৰ কাপড়জোর পিন্ধা দেখি ভাল লাগিছে, তেতিয়া হলে খুব আরাম পাব, এনেকুৱা কাপড় লব পাৰে। এটু মই পিন্ধাযোর হইতে সেম ডিজাইন, এটু গতি এই জোড়াটা আপনাদের 2300 টাকা লব পাৰিব, 2300। চাওকছুন একে হয় ডিজাইন, ডাইট নুনি। তারপর ইয়ার লগত আছে মেখেলা, ব্লাউজ পিস, সাইড পুটি, এই আছে ডিজাইনটো। স্ক্রিনশট লব যদি আপনাদের লব বিচাৰে, 2300 লব পাৰিব। আর ইয়ার লগত আছে মেখেলা, এখন মেখেলাখন হয় সেম হয়, মই পিন্ধি আছো আপনাদের সন্মুখত সাক্ষাৎ। আর আপনাদের কাপড়জোর চাই লোক তথাপি, এয়া চাওক, এয়া সাইড পটি, আর বহুতখিনি ডাইট নুনি আছে, তার ভিতর মোৰ এজোৰ ডাইট নুনি ভাল লাগিল, সেইকাৰণে আচলতে নিজলেও চিলাই ললো। খুব ধুনিয়া লাগে পিন্ধিবলে, হালধীয়া, পুরা কাঢ়া হালধীয়া নহয়, গতি আমি আমার বরণত মিলি যায়, গতি যিকোনো টিকটিকিয়া হালধীয়াটো পিন্ধিব নোৱাৰি, সেইকাৰণে এটো বেছি হালধি কাঢ়া হালধীয়া নহয়। এয়া চাওক, এটো ব্লাউজ পিস, ব্লাউজ পিসটো ইয়াতে এনেকে বুটা আছে, আর মূরটুত অল্প ডাঙর ডাঙরকে বুটা দিয়া হয়েছিল, এটু সৰু সৰুকে বুটা দিয়া হয়েছে, আর এয়া সাইড পটি, গতি এটু জোড়া আপনাদের লব পাৰিব 2300 টাকা। নেক্সট আপনার হোয়াইট কালারটা দিয়াছিল, আর আপনার আগে দেখাইছিল যে এসি কটন কিটকেট ডিজাইনত খুব চলিছিল, মই এদিন লাইভে দেখাওতে গোটেই কেজোর বিক্রি হয়ে গেছিল। এতিয়া আমি ডাইট নুনিত বনাইছো, 2300, 2300 টাকা। আর ইয়াতে আপনাদের গম পায় কিটকেট বলে লিখা আছে, আর খুব চলিছিল এসি কটনটো, বহুতে লৈছে, যিদিনা দেখাইছো সেইদিনাই লৈছে। আজি ইয়াতে বুটা নাই, ইয়াতে অলপ আনকমন করাইছে, কিটকেট বলে বুটাটো আছিলে আমার, সেই বুটাটো বহাই দিয়া হৈছে। আর এয়া চাও, তারপর ইয়ার লগত আছে এইযোর হোয়াইট কালার, হোয়াইট কালার, পিঙ্ক আর ব্লু বুটা আছে, আর এখন হল মেখেলা, এখন মেখেলা হব, মেখেলাখনো খুব ধুনিয়াকে বুটা বসা হয়েছে। এয়া চাও, আপনাদের ওলোটাকে দেখব, যেহেতু মই বেক ক্যামেরার পৰা অহা নাই,
আপনার তাদের বন্ধ প্রভাব পড়া নাই নাকি? যোরহাট টোটেল বন্ধ দিছে গায়ত্রী, হয় ইয়াতে বন্ধ মানে এটা বজারলকে খোলা থাকে, আজিরপর তিনি বজারলকে খোলা হব বলে শুনেছো, আজিরপর তিনি বজারলকে হব, গতি ইমান এটা প্রভাব পড়া নাই, মানে এটা বজাত আমি দোকান বন্ধ করে দিও, সেই কারণে লাইভটো রাতেপা আহি যাও। আর এ সাইডপটি আর এই হব ব্লাউজ পিস, ব্লাউজ পিস তো একে লিখা আছে, চাওকসুন এই হেভি কাম করা ব্লাউজ পিস থাকিব, এই আপনাদের 2300 টাকাত লব পাৰিব। পছন্দ করাবর এদিন হে হয় এজোর বয় নাকি? নাই, বহুত কেটা বোয়া হয় কিন্তু ব্রাঞ্চও বহুত কেটা হয়ে গেছে, ধর এজোর কাপড় আমি কিছুমান কাপড় আমি 10 পিস 20 পিস এনেকে বো, আর স্টক থাকে তারপর ডেইলি বই থকাই হয়, কিন্তু যেহেতু এজোর কাপড়ে দেখালো আমার যেটা সব 4-5টা যদি থাকে এটা ডিজাইনত এটা কালারত, কিন্তু অর্ডারও আহে তেনেকে ব্রাঞ্চবিলাকরও অর্ডার থাকে, যে 70টা ব্রাঞ্চ আছে তাতো অর্ডার থাকে, আর ডাইরেক্ট আপনাদেরও আমার লাইভ সাইও অর্ডার করে, গতি কাপড়বিল যান বলেও কম হয়ে যায়। মিক্স পাট দেখাম অল্প পাছত, মই মিক্স পাটও দেখাম আপনার এ চাও গোলাঘাটত পাব, হয় গোলাঘাটতো পাব আপনাদের, গোলাঘাটের ব্রাঞ্চর নাম্বার লো আমার, এই ধুনিয়া একটা নুনি কটন জোড়া চাব বিচারছিল আপনাদের, পিওর নুনি কটন জোড়া এনেদরে ধুনিয়াকে বোয়া হয়েছে, কাপড়টা পিঁধি খুব ভাল পাব আপনাদের, নুনি কটন বা কটন নুনি বলে কোয়া হয়, হোয়াইট আর হোয়াইট কালার আর পিঙ্ক কালার বুটা আছে, এই জোড়া আপনাদের লব পাৰিব আমার, গরমত খুব ভাল হয়, কারবা গিফট দিবলেও পাৰিব, পিওর নুনি কটন একবারে কোমল হয় কাপড়টো, আর এই আসল মেখেলাখন যথেষ্ট ধুনিয়া, প্রাইস 2300 2300 লাভ করব, বিলাতে আহল বহল হয় জোড়াটো, আর এখন হব ইয়ারে মেখেলা লগত থাকিব, সাইডপটি এই ছটা চাদরখনের সাইডপটি থাকিব, আর ব্লাউজ পিসটো হব হেভি, আর কাপড়জোড় আপনাদের 2300 টাকাতে লব পাৰিব, বহুত কোমল হয় গম পাইছে, নুনি কটন এস এই ব্লাউজ পিস, আর গ্রে কালার হয় কাপড়জোর, এনে ধরনের হব ডিজাইনটা, গতি ভাল লাগিব, গ্রে কালার পিঙ্ক কালার দিয়া আর হোয়াইট কালার দিয়ার কারণে বেশিকে উজ্জ্বল হয়েছে বুটাবিল, এই আপনাদের 2300 টাকা লব পাৰিব। বরপেটার ব্রাঞ্চ আছে নে দিছে পঞ্চিদাস? হয়, বরপেটা রোডত আছে, বরপেটা টাউনত নাই, বরপেটা রোডত আছে, কন্টেক্ট করে লব পাৰিব, এইজোর বহুত ভাল লাগিছে বা দিছে, থ্যাংক ইউ। বর্ণালীয়ে লিখিছে গোয়ালপাড়াত পামনে? হয়, গোয়ালপাড়াত দুটা শাখা আছে আমার, ধূপধরা আর গোয়ালপাড়া টাউনত আছে, তারপরে আপনাদের অনলাইন পেমেন্ট করেও লব পাৰিব, এই একটা বিরাট ধুনিয়া হয় হালধি আর মুগা কালার বোয়া আছে, এই পিওর নুনি কটন, পিওর নুনি কটন জোড়া ফিক্স, আর এয়া চাও গোল্ডেনত ব্লু কালার বুটা করা হয়েছে, আর এয়া গোল্ডেনত ব্লু কালার বুটা করা হয়েছে, যথেষ্ট ধুনিয়া, এই চাও এনেদরে বুটা আছে, মুগা আর হালধি আদি বোয়া হয়েছে, বহুতে ধুনিয়া লাইট কালার, আর বিশেষ অল্প বয়োজ্যেষ্ঠ বাইদেউ সকলে আর খুব ভাল পাব এই কাপড়জোর পিঁধি, কারণ কালারটা ইমান ধুনিয়া হয়, মুগাও নহয় হালধিয়াও নহয়, আর কাপড়জোর পিওর নুনি কটন হয়, এনেদরে বোয়া হয়েছে, আর ইয়ারে এখন মেখেলা, রব এখন দেখা দিছো মেখেলা, মেখেলাখন খুব ধুনিয়া আহল বহল হব, মেখেলাখনো একেবারে ঠেক নহয়, বোয়া কাপড়বিল কেতিয়াও ঠেক নহয়, আর এখন মেখেলা, এয়া সাইডপটি আর এই ব্লাউজ পিস, কোকরাঝারত পাম নে দিছে? হয় পাব, কোকরাঝারত পাব, তারপর ক্যাশ অন ডেলিভারি অসমৰ বিভিন্ন জেলাত পাব, কিন্তু অসমৰ বাহিৰত নাপাব, এ চাও এই ব্লাউজ পিস, ব্লাউজ পিসটো এনেকে বুটা আছে, ব্লাউজ পিসটো হব হেভি, জায়গাত কাম করা থাকিব, কিন্তু হেভি হলেও ইমান মানে ধুনিয়া হয় দেখিলে, বেশি উজ্জ্বল নহয়, এয়া চাও ধুবুরীত আমার শাখা আছে, ধুবুরীটো লব পাৰিব আপনার, চাপর ধুবুরী চাপরত আছে, নেক্সট আপনার দেখাম এটা ধুনিয়া এসি কটনের জোড়া লাইট ইয়েলো কালার, আর এজোর 1000 লব পাৰিব, 1000 টাকা, এনেকে সরু সরু গুটা আছে, পিঙ্ক আর ব্লু কালার বুটা আছে, দীপালী শইকীয়া দিছে মোৰ কাপড়জোর পোৱা নাই ন, হয় বাইদেউ আপনি হোয়াটসঅ্যাপত কন্টেক্ট করব বা কল করব, সুরজ দীপা দিছে ভেরি গুড থ্যাংক ইউ, সুদীপা রয় বরাই লিখছে বহুত ধুনিয়া কালেকশন থ্যাংক ইউ, আর আপনি পিন্ধাজোর কি মেটেরিয়াল দিছে? ডাইট নুনি হয়, মই আগতে দেখাইছিল ডাইট নুনি এনেকুৱা 2300 টাকাত লব পাৰিব, রীতা রীতায় দিছে গোলাঘাটত পাম নে? হয়, গোলাঘাটত পাব,
এটো সা এটো বহুত ধুনিয়া একেবাৰে সফট হব মেটেৰিয়ালটো এটো এসি কটনৰ জুৰা আৰু ইয়াতে পিংক কালৰ আৰু ব্লু কালৰ বুটাৰ কাম কৰা আছে পাঠশালাত আপোনালোকৰ ঘৰ ঠিকনাত পাব গোলাঘাটত পাব এড্ৰেছ দিলে হল আপোনালোকে আৰু পাঠশালাত আমাৰ ব্ৰাঞ্চ নাই গতিকে অনলাইনে আপোনালোকে পেমেন্ট কৰিব লাগিব নীলিমা পল্লৱী সকলোৱে কমেন্ট কৰিছে ভাল লাগিছে দিছে ধন্যবাদ এছ এম এছ কৰিলে আচলতে আমাৰ ৰিপ্লাই দিয়া হয় বহুত এছ এম এছ আহে আমাৰ গোটেইকেইটা নাম্বাৰতে আমাৰ যিকেইজন বুকিং লয় আমাৰ অনলাইন যিকেইজন এছিষ্টেণ্ট ৰাখিছোঁ তেখেতসকলে দিন ৰাতি আপোনালোকৰ মেছেজবিলাক ৰিপ্লাই দিয়ে ৰাতি আমাৰ প্ৰায় 12:30 বজালৈকে কাম চলিয়ে থাকে গতিকে আপোনালোকৰ ৰিপ্লাই আমি দি থকা হয় কিন্তু পলম হয় দিওঁতে এছ এইটো যোৰা আপোনালোকে ল'ব পাৰিব আমাৰ পৰা মাত্ৰ 1000 টকাত নুনি পাতত মাছৰাইজ বোৱা এছ বহুতেই কোমল হ'ব কাপোৰযোৰ ধুলে কালাৰ নাযায় কাৰণ এইটো মাছৰাইজ বোৱা হৈছে আৰু এয়া চাইডপতি এইটো ব্লাউজ পিচ নলবাৰীত আমাৰ শাখা আছে নলবাৰী গোপাল বজাৰত আছে আৰু কেছ অন ডেলিভাৰীও ল'ব পাৰিব নলবাৰীত তামজিদা ভাল লাগিছে দিছে ধন্যবাদ লনি সোণোৱালো দিছে ভাল লাগিছে থেংক ইউ আৰু এতিয়া আহোঁ মিক্স পাট মিক্স পাট সৰু সৰু বুটাৰ বিচাৰি আছিল যোৱাকালি দুগৰাকীমান বাইদেৱে সেইকাৰণে মই মিক্স পাট এইটো আনিছোঁ আচল কণ্ট্ৰাষ্ট অৰেঞ্জ কালাৰ আচলটো হ'ব চিলভাৰ গুণাৰ কাম কৰা এইকেইটা চাইডপতি সকলোৱে চাই আছে ভাল লাগিছে কিমানজন 827 জন দৰ্শকে চাই আছে আৰু সকলোৱে শ্বেয়াৰ কৰি দিব লাইভটো এতিয়ালৈকে 1000 দৰ্শক জড়িত হোৱা নাই সকলোৱে শ্বেয়াৰ কৰি দিব আৰু এয়া চাওক এইটো গুৱাহাটীত কেছ অন ডেলিভাৰী হ'ব হয় গুৱাহাটীত আছে আমাৰ শাখা 4টা শাখা আছে গুৱাহাটীত যিকোনো ঠাইত কেছ অন ডেলিভাৰী পাব আপোনালোকে আৰু এয়া চাওক আচলটো ধুনীয়া ঠিক আছে মাজৰখিনি পিঞ্চ কালাৰ আৰু চাইডটো হৈছে অৰেঞ্জ কালাৰ খুব ধুনীয়া হয় সৰু সৰু বুটাৰ পিয়ৰ পাটৰ দৰে লাগিব কিন্তু মিক্স পাট চিলভাৰ গুণা দিয়াৰ কাৰণে বেছি উজ্জ্বল হৈছে কাপোৰযোৰ আৰু কাপোৰযোৰ আপোনালোকে মিক্স পাটৰ হেণ্ডমেড হয় এইটো শালত বোৱা এইটো মেচিন মেড নহয় কাৰণে খুব ভাল পাব গৰমতো পিন্ধিব পাৰিব এইটো 1400 টকাত ল'ব পাৰিব 1400 চাওক কালাৰটো খুব ধুনীয়া বহুতে বিচাৰি থাকে এইটো কালাৰত আৰু ইয়াৰে ব্লাউজ পিচটো কণ্ট্ৰাষ্ট হ'ব আচল কণ্ট্ৰাষ্ট কাৰণে চাইডপতি ব্লাউজ পিচ ছেম কালাৰ এখন হ'ব মেখেলা মেখেলাখন ওপৰলৈকে বুটা আছে চাওক এখন মেখেলাখন এনেকৈ হ'ব আৰু খুব ধুনীয়াকৈ জিলিকনি এটা আহিছে কাপোৰযোৰত পিয়ৰ পাটৰ দৰে এখন চাওক আচলৰ কালাৰ হ'ব চাইডপতি আছে আৰু এইটো হ'ব ব্লাউজ পিচ ব্লাউজ পিচটো হ'ব ডাৰ্ক অৰেঞ্জ কালাৰ আৰু এটা চিলভাৰ কালাৰ গুণাৰ চাইডপতি থাকিব কেছ অন ডেলিভাৰী হ'বনে মৰিগাঁও দিছে হয় মৰিগাঁও ডিষ্ট্ৰিক্টত আমাৰ শাখা আছে আপোনালোকে মৰিগাঁৱত কণ্টেক্ট নাম্বাৰ লৈ ল'ব মৰিগাঁও আৰু জাগীৰ ৰোডত আছে মৰিগাঁৱৰ দুটা ঠাই এইটো এটাই যোৰা আছে গতিকে এগৰাকীয়ে ল'ব পাৰিব খুব ধুনীয়া কালাৰটো ক'লা বগা মাগুৰ বৰণীয়া যিকোনো বৰণৰ মহিলাকে খুব ধুনীয়াকৈ মিলিব আৰু এটা ধুনীয়া কালাৰ এইটো সেইটো মানে বহুত আহে দোকানতেও বহুত কাষ্টমাৰ আহে যে বৰণটো ইমান বগা নহয় বা ইমানো ক'লা নহয় মিঠা বৰণীয়া গতিকে কেনেকুৱা কাপোৰ পিন্ধিলে ভাল লাগিব মানুহজনীক বুলি বহুত দাদাবিলাক আহে বহুতে আহি ফটোবিলাক দেখায় গতিকে আমি ছিলেক্ট কৰি দিওঁ লাইট কালাৰবিলাক গতিকে এয়া চাওক এনেকুৱা লাইট কালাৰ পিন্ধিব পাৰিব স্কাই ব্লু লাইট আৰু ডাৰ্ক কালাৰ আচলটো ডাৰ্ক কালাৰ কাপোৰযোৰ লাইট কালাৰ গতিকে ভাল পাব যিসকলে একেবাৰে লাইট কালাৰ কাপোৰ পিন্ধে ডাৰ্ক কালাৰ কাপোৰ পিন্ধিবলৈ লাজ কৰে বা বেয়া পায় তেনেকুৱা সকলোৱে এনেকৈ পিন্ধিব পাৰে কাৰণ আচলটোতহে থাকিব কাঢ়া ৰংটো এয়া পিংক কালাৰ মীনা কৰা থাকিব মীনাক্ষী কলিতাই দিছে বহুত ধুনীয়া থেংক ইউ আৰু দিছে হাজোত ক'ত হ'বনে হাজোত নহ'ব বাবলি শইকীয়া দিছে ঘিলামৰাত পামনে হয় ঘিলামৰাত শাখা আছে লখিমপুৰ ঘিলামৰাত পাব কেছ অন ডেলিভাৰী জোনাই চিমেণ্ট চাপৰিত আছে আমাৰ ব্ৰাঞ্চ জোনাই চিমেণ্ট চাপৰিত কেছ অন ডেলিভাৰী ল'ব পাৰিব স্মৃতি ৰাণী বৰুৱা বাইদেউৰ লগত যোগাযোগ কৰিব নাইচ কালেকশ্যন দিছে থেংক ইউ এয়া চাওক এইটো কালাৰটো খুব ধুনীয়া হয় আৰু এযোৰ আপোনালোকে মিক্স পাট সৰু সৰু বুটাৰ মাত্ৰ 1400 টকাত ল'ব পাৰিব 1400 আৰু বহুতে এইটো ৰিহা ছেট বুলি কয় কাৰণ সৰু সৰু বুটাৰ কাৰণে এইটো ৰিহা ছেট বুলিয়ে জনা যায় কিন্তু ৰিহা ছেট হ'লেও মেখেলা চাদৰৰ সমান আহল বহল হ'ব এইখন মেখেলা আৰু ব্লাউজ পিচটো হ'ব এইটো ব্লাউজ পিচটো এনেকৈ কাঢ়া হ'ব সকলোৱে কমেণ্ট কৰি আছে ৰিপ্লাইবিলাক দিওঁতে থাকি যায় কাপোৰবিলাক দেখালে বেয়া নাপাব আপোনালোকে আৰু এয়া চাওক পিয়ৰ পাটো চাব বিচাৰিছিল পিয়ৰ পাটো মই দেখাম বাৰু পিয়ৰ পাট চাব বিচাৰি আছিল মেইন ছেট আৰু ছেকেণ্ড ছেট এয়া চাওক
साइड पटी और एक हम चादर ब्लू कलर हम यू मिक्स पाटर जोड़ा और यू जोड़ा अपना लाभ आमार पर 1400 टका 1400 मिहि टस ब्लेक कलर लो विचार न ह्वाट्सएप रिप्लै दी है निश्चय दी पारिम मिहि टस ब्लेक कलर हम मैं कह आसो आनी दीबले এখন হব মেখেলা ব্লু কালার জোর আর সাইড পটি ব্লাউজ পিস সেম কালার হব এটু ব্লু কালার জোর এসি কটন চাব বিচারিছে হয় নিশ্চয় দেখাম মরিগার কন্টাক্ট নাম্বারটো আমার হোয়াটসঅ্যাপত মেসেজ করিব বা মই শেষত দি দিম আপনালকে লৈ লব স্ক্রিনশট মাই লব আর এটা দেখাম এটা কোলা রঙৰ কাপোৰ দি এইটো ব্লেক কালাৰ স্লেপ কটন কাপোৰ চাব বিচাৰিছিল বিভিন্ন কালাৰ পাব মই ব্লেক কালাৰটো দেখালোঁ কাৰণ কোলা ৰঙতে বেছিকৈ বিচাৰি আছিল এইটো খুব ধুনীয়া হয় ব্লেক কালাৰ 1400 1400 টকা যিসকলে কোলা ৰঙটো ভাল পায় এযোৰ ল'ব পাৰিব স্লেপ কটন গৰমত খুব ভাল পাব চিম্পল ডিজাইন দহিপতি কৰা আছে এছাও এনেদৰে লতা ডিজাইন দহিটো কৰা আছে পতিও আছে কাপোৰযোৰ আপোনালোকে লাভ কৰিব মাত্ৰ 1400 1400 টকা স্লেপ কটন খুব আহল বহল হয় এটো চাওক এটো ডিজাইনটো হ'ব এনেকুৱা আৰু ইয়াৰে ব্লাউজ পিচটো হ'ব হেভি গোটেই গাত বুটা আছে এনেদৰে বুটা থাকিব ব্লাউজ পিচটো আহল বহল হ'ব এটো এটা ব্লাউজ পিচ থাকিব মিক্স পাট লাইট ব্লু কালাৰ দেখাব দিছে হয় মই দেখাম বাৰু মিক্স পাট অলপ বেছি ফুল থকা আছে যদি আনি দিওঁ তেতিয়া এটি ব্লাউজ পিস আর এখন হব ইয়ারে মেখেলা মেখেলাখন সিলোয়া নাই চাদরখন সিলোয়া আছে রেডি করা আছে এখন হব মেখেলা লতা ডিজাইনে থাকিব মেখেলাখনত আপনাদের এইযোর 1400 টাকা লব পাইব ডিজাইনটো ধেমাজিত পামনে দিছে হয় ধেমাজিটো পাব সকলো ঠাইতে আপনাদের লব পাইব আর স্লেপ কটন আর দুটামান জোড়া দেখা আছো কোলায় বিচারি আছে একদিন সরি এই সান্দেরি কটন 1100 টাকা 1100 গরমত ভাল পাব পিঁধি বেশি গধুরও নহয় পাতলও নহয় ডাঠও নহয় এই সব এই 1100 টাকা লব পাইব এসাও এই বহুত ধুনিয়াকে এনেকে বুটা বসা আছে আর এয়া দহি করা আছে বিভিন্ন কালার স্কাই ব্লু আর ইয়েলো কালার বুটা থাকার কারণে স্কাই ব্লু আর ইয়েলো কালার বুটা দিয়া হয়েছে আর কাপড়জোর গেরো ডিজাইনের হয় মাত্র 1100 টাকা লব পাইব এখন চাদর আর মেখেলা আছে ব্লাউজটা হেভি এসব এখন মেখেলা মেখেলাখন রেডি টু ওয়ার সিলাই দিয়া আছে কাপড়জোর আপনাদের সিলাই থ দিয়াই আছে জাস্ট পিঠিলে হল দহিপতি মেখেলা গোটেবিলাক করা আছে রেডি করা আছে আর ব্লাউজ পিস আছে এটু হল ইয়ারে ব্লাউজ পিস তো বুটা থাকিব এটু হব ইয়ারে ব্লাউজ পিস কার্বি আলংত আপনার ঘরের ঠিকনাত লব পাৰিব তারপর কার্বি আলং ডিপুত আমার শাখা আছে আর বোকাজানতো শাখা আছে আপনার গ্রুপ আছে নেকি দিছে হয় আছে এটু স্লেপ কটনে হয় সান্দেরি কটন নহয় স্লেপ কটন হয় কোনটা ভুল হয়েছে এটু এটা স্লেপ কটনের জোড়া এটা কালার আছে ধুনিয়া কালার এটু আপনাদের 1100 টাকা লব পাৰিব এখন চাদর হব আর এয়া আসল এটু রেডি টু ওয়ার হয় এটু জোড়া রেডি টু ওয়ার এখন হব মেখেলা মেখেলাখন এনেকুৱা হ'ব এখন মেখেলা মেখেলাখন খুব ধুনীয়া হয় গতিকে এইটো কালাৰটো খুব ধুনীয়া সকলোকে মিলিব আপোনালোকে 1100 টকাত ল'ব পাৰিব চিম্পল পিয়ৰ পাট 5000 মানত নহ'ব কৈ আছিল সিদিনা বাইদেউ এজনে সেইকাৰণে দেখাইছো এনেকুৱা যোৰা বিভিন্ন কালাৰত পাব এটা দেখাই দিওঁ এইটো আছে গাড়ী দিয়া কেঁচা পাট এইটো আছে এখন চাদৰ ৰেডি টু ৱেৰ এয়া চাওক চিলাই থৈ দিয়া আছে দহিটো ৰঙা কৰা আছে ৰঙা বগা এইটো খুব ধুনীয়া হয় গৰমত পিন্ধিবলৈ কাপোৰটো এখন চাদৰ
গুড মৰ্ণিং বা দিছে ধন্যবাদ। হ্যাঁ গুড মৰ্ণিং। আৰু কি দিছে? লাইট ভায়োলেট কালাৰ হোৱাইট বুটা, ভায়োলেট কালাৰ হোৱাইট বুটা ন? নিশ্চয় ৰ'ব, মই আনিব দি আছোঁ। ভায়োলেট কালাৰ অকল হোৱাইট বুটা নাই, বেলেগ বেলেগ কালাৰ বুটা হ'লে হ'বনে নহ'ব জনাই দিব। পেৰট কালাৰ মিক্স পাত চাব বিচাৰিছে, হয়। আৰু এয়া চাওক, এইটো বিৰাট ধুনীয়া এটা যোৰা হোৱাইট কালাৰত, আৰু এনেদৰে বুটা থকা হ'ব, গৰমত পিন্ধি খুব ভাল পাব। আচলটো এইটো কালাৰ, আৰু ব্লাউজটো হ'ব হেভি, এইটো হ'ব ব্লাউজ পিচ। ইয়াৰ প্ৰাইচটো কচোন? 1100 টকাত ল'ব পাৰিব এইটো ব্লাউজ পিচ। গাড়ী দিয়া কেঁচা পাটৰ যোৰা, ব্লাউজ পিচ হেভি, মাত্ৰ 1100 টকাত ল'ব পাৰিব। আৰু এইখন হ'ব ইয়াৰে মেখেলা। ৰিচেলিং কৰিব পাৰিমনে বুলি দিছে, হয় নিশ্চয় পাৰিব। আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। ৰিচেলিঙৰ কাৰণে বেলেগ মোবাইল নাম্বাৰ হৈছে, আমাৰ বুকিং নাম্বাৰত লোৱা নহয়, ৰিচেলিং গ্ৰুপত এড কৰা নহয়, গতিকে আপোনালোকে লৈ ল'ব। আমাৰ নাম্বাৰটো শেষত মই দি দিম। আৰু এইখন হ'ব মেখেলা, ৰেডি টু ৱেৰ কৰা আছে। এইখন এনেকৈ ধুনীয়া এখন মেখেলা থাকিব, আহল বহল আৰু চিলোৱা আছে। মেখেলাখন ধুনীয়াকৈ ৰেডি কৰাই আছে, চাদৰখনো ৰেডি কৰা আছে। এইটো আপোনালোকে 1100 টকাত ল'ব পাৰিব। মাজতে দেখাইছিলো আপোনালোকক, নেভি ব্লু কালাৰ চাদৰ, গোল্ডেন বুটা থকা ডাইট নুনি চাদৰ, মেখেলাখন মিহি টচ, খুব ধুনীয়া লাগে। চাদৰখন এনেকে গুণাৰ কাম কৰা থাকিব, এইকেইটা চাইড পতি থাকিব, লাইট ভায়োলেট বোৱা ছেট ট্ৰেণ্ডিং হৈ আছে, হয় হয়, বহুত চলি আছে এতিয়া ভায়োলেট কালাৰ বহুত চলি আছে। আৰু মই নিজেও ভায়োলেট কালাৰ খুব পিন্ধা হৈছোঁ আজিকালি, এইবছৰ খুব পিন্ধা হৈছে। মই দেখাম বাৰু ভায়োলেট কালাৰ। আৰু এতিয়া চাওক, এয়া এখন মিহি টচৰ মেখেলা, এনেকৈ হ'ব মেখেলাখন। আৰু চাদৰখন হ'ব খুব ধুনীয়া ডিজাইনাৰ যোৰা, আৰু এনেকৈ বোৱা হৈছে ডাইট। মেখেলাখন ডাঠ হ'ব, ব্লাউজটো ডাঠ হ'ব, আৰু চাদৰখন পাতল হ'ব, কাৰণ চাদৰখন হৈছে ডাইট নুনি। এয়া এনেকুৱা হ'ব যোৰাটো, এনেকৈ, গতিকে ধুনীয়া লাগিব। যদি আপোনালোকে ল'ব বিচাৰে ভাল লাগিব, টচ মুগা হ'ব ব্লাউজটো, চাদৰখন নুনি, ভায়োলেট কালাৰ কাপোৰ দুযোৰ আনি দিয়া, গ্ৰীণ আছে মিক্স পাট। এয়া চাওক, এয়া মুগা মিহি টচৰ মেখেলা, টচ মুগা মেখেলা থাকিব, টচৰ ব্লাউজ পিচ এটা থাকিব, আৰু এটা চাইড পতি থাকিব, আহল বহল থাকিব ব্লাউজ পিচটো, বিভিন্ন কালাৰ বোৱা হৈছে। আৰু চাদৰখন হৈছে এইখন, এইখন হ'ব চাদৰ, গুণাৰ কাম কৰা আছে চাদৰখন, ডাইট নুদি। এইটো যোৰা আপোনালোকে লাভ কৰিব 2600 ল'ব পাৰিব। টচ মেখেলা, টচ ব্লাউজ আৰু ডাইট নুনি চাদৰ 2600, আৰু বিভিন্ন কালাৰ আছে। এতিয়া এইটো বুটাটো বেলেগ, স্কাই ব্লু চাদৰ, মেখেলাখন দিয়া, মেখেলাখন টচ, এয়া বোৱা হয় টচৰ মেখেলাৰ ব্লাউজটো একেলগে বোৱা হৈছে, চাদৰখন বেলেগ খালত বোৱা হৈছে। আৰু এইটো যোৰা ধুনীয়া টচৰ মেখেলা ব্লাউজ আৰু চাদৰখন স্কাই ব্লু কালাৰ, নুনি হয়, বুটাবিলাক ছেইম বুটা। আৰু কাপোৰযোৰ আপোনালোকে 2600 ল'ব পাৰিব 2600 টকাত। মেখেলাখন মই দেখাম এতিয়া, বিভিন্ন কালাৰ আছে, মই তিনিটা কালাৰ দেখাম, এটা কালাৰ দেখালোঁ আৰু দুটা দেখাম। এইখন মেখেলা চাওক, গুণাৰ কাম কৰা আছে, এখন মিহি টচৰ মেখেলা, খুব ধুনীয়া হয় পিন্ধি। আৰু এইটো কিন্তু মাৰ্কেটত বাহিৰত কিনিব গ'লে আপোনালোকে প্ৰায় 3500 টকা, 4000 এনেকুৱা দিব লাগিব। খুব ধুনীয়া হয়, কোৱালিটি খুব ভাল হয়, কিন্তু এইটো ডিজাইন আমি নতুনকৈ আকৌ বনোৱা আৰম্ভ কৰিছোঁ কাৰণে আপোনালোকক আমি ডাইৰেক্ট দিয়াৰ কাৰণেহে এইটো দামত দিব পাৰিছোঁ। এয়া চাওক, এখন চাদৰ, চাদৰখন দেখাম এতিয়া, এইখন আৰু চাদৰখনত চাইড পতি আছে, এয়া চাইড পতি লগাই ল'ব পাৰিব চাদৰখনত, গোল্ডেন গুণাৰ কাম কৰা আছে স্কাই ব্লু চাদৰখন। এয়া চাওক, এইবিলাক গুণাৰ কাম কৰা, গুণাটো ভাল কোৱালিটিৰ দিয়া হৈছে। এয়া চাওক চাদৰখন, ৰিচেলিঙৰ কাৰণে ফোন নাম্বাৰটো হয় পাব, হোৱাটছএপত দি দিম আমি। আজিকালি ওলোৱা হয়, আজিকালি এইবিলাকে মেখেলা চাদৰ ওলাইছে, ট্ৰেকিং নাম্বাৰটো দিয়া নাই ন? ঠিক আছে, পূৰ্ণিমা বৰা, আপুনি হোৱাটছএপত কল কৰিব। আৰু এইটো আছে পেৰট গ্ৰীণ কালাৰ চাদৰ, আৰু মেখেলাখন টছ,
मेखला और ब्लाउज पीस एटु बुटा बिलाक एके होय यार जेने के ऊपर बुटा तो एके तलर बुटा केटा एके एटु 2600 र लबो पाइबो 2600 टका खूब दुनिया होय एखन मेखला टस मेखला आहल बहल हबो कपूर पुर देखा बसुन बुआ कपूर एबिला खकल बिला बुआ कपूर देखाय आसो एया प्रत्येक जो कपूर बुआ होय आमार डियामोट आपनालके बुआ कपूरे पाबो बुआ कपूरे देखाय आसो एबिला এটো এটা গ্রিন কালার সাদর সাইড পটি আছে যদি সকলে পেরট গ্রিন কালার ভাল পায় এটু কালার পিনিব পাইব এয়া গুনার কাম করা হয়েছে সাদর হল গুটিয়ে গা ডাঙর ডাঙর গুনার কাম করা আর এটু হব মেখেলা আর মুগা ব্লাউজ হব এনেকুয়া লাগিব জোড়াটো দুনিয়া কন্ট্রাস্ট জোড়া আপনালকে এটু 2600 টাকা লব পাইব 2600 কাপড় জোড় ভাল লাগিছে দিছে থ্যাংক ইউ সকলে ভাল লাগিছে দিছে সমূহিয়াকে সকলকে ধন্যবাদ জানাইছো मैं एजोर लैसिल न बहुत दाम ललो है आगते यू एने दाम दिया 2600 आम सेल करनी कट लगे अपना जानव यू 2600 दिया डिजाइन एसी कटन है निश्चय देखाम यूटा एसी कटन गेरो डिजाइन वायलेट कलर 1500 1500 टका कलर तो खूब धुनिया गोल गोल बुटा आज मात्र 1500 टका लब पार चादर ब्लाउज पीस एटु जोड़ा लब पारिबो आपनालके बहुते धुनिया हय स्क्रीनशॉट लय लब मात्र 1500 टका लब पारिबो सानरखन सहता हब नेकि नाय नाय सानरखन सहता न हय लेवेंडर कलर बहुते बिचारि थके मिक्स पाट एटु सा बहुत धुनिया हय कलर तो मिक्स पाटर मात्र 2200 টকাত লব পাৰিব পিয়ৰ পাটৰ দৰে লাগিছে কালৰটো চাও গুটা বিলাকো ডাঙৰ ডাঙৰ আৰু খৰু গুটা আছে এখন চাদৰ ভাল লাগিছে দিছে থ্যাংক ইউ বহুত ধুনিয়া হয় কাপোৰৰ কালৰটো আৰু ইয়াৰে ব্লাউজটো হেভি হ'ব নেকি দেখাই আছো ৰব ব্লাউজটো দেখাম এখন মেখেলাখন ব্লাউজটো সিম্পল হ'ব হাতৰ ডিজাইন দিব পাৰিব এখন মেখেলা খুব ধুনিয়া হয় কালৰটো মোৰ নিজৰো খুব ভাল লাগিছে পিয়ৰ পাটৰ দৰে লাগিছে আৰু এটো হ'ব ইয়াৰে ব্লাউজ পিছটো এনেকে হাতৰ ডিজাইন দিব পাৰিব ब्लाउज पीस तो हाथ अलग डांगर के एक पेकेट मान बुटा आसे कपूर जो अपना लिके लोगो पड़ी पा आमार पा 2200 22 का रोगा ऐसा सादरोपन की दुनिया कलर की तो एटू पीस अटाया आसे आरो लाइफ और एने को तो मैं बेसी देखो आये ना मैं एटू कलर को कम देखा हुआ जाए एसी कटन सब विचार एसी कटन देखा एजोर 1500 टका 1500 लब पार एसी कटन गेरो डिजाइन ऑरेंज कलर ऑरेंज गोल्डन गुणार काम करा से फोन कपूर जपी आज सको कपूर व्यस्त होने फोन रिसीव करा ना अलग पास लाइफ तो शेष हर पास और एया सौ ब्लैक कलर मीना ऑरेंज कलर यू एसी कटनर जोड़ा गेरो डिजाइन गुणार काम करा खूब कोमल है कपूर तो गरम भल पा पिधि और एन हम इे मेखला एन मेखला मेखलाखनों तो धुनिया के बुटा आसे गुणार काम करा आहल बहल हम मेखलाखन जथेष आहल बहल और एया हल साइड पटी छटा आसे ब्लाउज पीस तो हम सिम्पल गस बुटा फुल आसे मेखलाखन खूब धुनिया कलर मात्र 1500 टका आपना लब पारिबो एसी कटन कूस खाए जाए निकी से एसी कटन आम जी बनाई नुनी पाट मास्टर सीट के कूस नाखा सीट धुले बेहतर नुक
বহুত সকলোৰে বেলেগ বেলেগকৈ বয়। এ চি কটন বুলি ক'লে কিছুমানে ষ্টেপুল কটন দিয়েও বয়, কিছুমানে মেচিন মেডো এ চি কটন বুলি কয়। গতিকে সকলোৰে কোৱালিটিটো বেলেগ বেলেগ, কিন্তু আমি যিটো বনাই আছোঁ আজিলৈকে কোনো কাষ্টমাৰে জনোৱা নাই যে কোচ খাই গৈছে বুলি। গতিকে পিন্ধি চাব পাৰে। এইটো ডুৱেল কালাৰ, দুটা কালাৰ বোৱা হৈছে, চাওকচোন। গ্ৰীণ কালাৰ আৰু য়েল্ল' কালাৰ, গ্ৰীণ আৰু অৰেঞ্জ দুটা কালাৰ বোৱা হৈছে, 1600 1600 টকাত ল'ব পাৰিব। খুব ধুনীয়াকৈ বুটা বচা হৈছে, চাওকচোন। এনেকৈ চালে অৰেঞ্জ দেখে, এনেকৈ চালে অলপ গ্ৰীণ দেখে, ডুৱেল কালাৰ হয়। আৰু দীঘল দীঘল বুটা দিয়া হৈছে, মাজত গেৰ ডিজাইন দিয়া হৈছে, কালাৰটো আনকমন হয়। চাওক, মাজত এনেকৈ বুটাবিলাক থাকিব, কোমল হ'ব কাপোৰটো। আৰু এইখন হ'ব মেখেলা, আহল বহল মেখেলা আছে, ব্লাউজ পিচ আছে, চাইড পুটি আছে, আৰু এইটো এইটো খুব ধুনীয়া এটা যোৰা, এইটো প্ৰাইচটো এ চি কটন 1500 টকাত ল'ব পাৰিব। ৰেড কালাৰ এ চি কটন, ব্লু আৰু গ'ল্ডেন গছ বুটা কাম কৰা আছে। এয়া চাওক, এইটো আচলটো আৰু এনেদৰে বুটা আছে, বিৰাট ধুনীয়াকৈ বোৱা হৈছে। এ চি কটনৰ যোৰা, ৰেড কালাৰ, খুব ভাল পাব পিন্ধি আপোনালোকে গৰমত। এয়া চাওক, ডাঠকে বোৱা হৈছে আৰু ৰঙা হয়। ইয়াৰে মেখেলা আৰু ব্লাউজ পিচ দিয়া, এইখন হ'ব মেখেলা। এয়া চাওক, এয়া আহল বহল মেখেলা থাকিব, ব্লু কালাৰ মিনা কৰা আছে, যথেষ্ট ধুনীয়া হয় কালাৰটো, খুব ভাল লাগিব। এখন মেখেলা মিক্স হৈ যাব। এয়া চাওক মেখেলা আৰু এয়া চাইড পটি, চাইড পটিবিলাক এইকেইটা আৰু ব্লাউজ পিচটো হ'ব চিম্পুল ৰেড কালাৰ এ চি কটন। আপোনালোকে এইটো যোৰা ল'ব পাৰিব আমাৰ পৰা 1500। এতিয়া পিয়ৰ পাট, যিসকলে পিয়ৰ পাট চাম বুলি ভাবি আছিল, বহুতখিনি কাপোৰ আছে দেখাবলৈ, তথাপি পিয়ৰ পাট বিচাৰি আছিল, দেখাই দিওঁ। গ্ৰীণ কালাৰ চাব বিচাৰি আছিল পিয়ৰ পাট। এনেদৰে বুটাবিলাক আছে, চাওকচোন বুটাবিলাক এনেদৰে বুটা আছে। এয়া ডাঙৰ ডাঙৰ বুটা আছে, পিছফালটো দেখাই দিছোঁ। এয়া এইবিলাক বুটা আছে আৰু এয়া সৰু বুটা আছে। এইটো পিয়ৰ পাট হয়, বহুত ধুনীয়া হয়। এইখিনি এনেকৈ বুটা থাকিব, যিহেতু আপোনালোকে ঘৰত বহিয়ে কাপোৰযোৰ অৰ্ডাৰ কৰে, সেইকাৰণে মই ভালকৈ পিয়ৰ পাটটো দেখাই দিছোঁ। এয়া চাওক, আৰু এইকেইটা হ'ল ইয়াৰে চাইড পটি, চাইড পটি এনেকৈ মিনা কৰা আছে, চাইড পটিটো ব্লু আৰু গ'ল্ডেন পিংক মিনা কৰা আছে। এখন হ'ল চাদৰ, বহুতেই ধুনীয়া কালাৰ, 11000 টকাত ল'ব পাৰিব। এখন চাদৰখনৰ মাজত এনেকৈ ডিজাইন থাকিব, পিয়ৰ পাটৰ কথাই বেলেগ, বহুত ধুনীয়াকৈ উজ্জ্বল হয়। এইটো যোৰা ল'ব পাৰিব। আৰু ইয়াৰে আচলটো দেখাম এতিয়া, এইটো হ'ব আচল, আচলটো এনেকৈ ডাঙৰ ডাঙৰ বুটা থাকিব। আৰু এয়া 11000 টকাত ল'ব পাৰিব, 11000। আৰু এইখন হ'ব ইয়াৰে মেখেলা, এখন হ'ব মেখেলা, মেখেলাখনো খুব ধুনীয়া, কইনাৰ কাৰণে ল'ব পাৰিব। যদি আপোনালোকে ল'ব বিচাৰে এইটো যোৰা ল'ব পাৰে। ব্লাউজ পিচটো ইয়াতে আছে লগতে, মই দেখাম বাৰু ব্লাউজ পিচ, চাওক। 11000ত ল'ব পাৰিব এখন মেখেলাখন, হ'ব মেখেলা ওপৰলৈকে বুটা আছে, এয়া ওপৰলৈকে বুটা থাকিব মেখেলাখন, আৰু চাইড পটি আছে, মেইন চেট লৈ আছা পিয়ৰ পাট, আৰু দুটামান কালাৰ দিয়ে কম দামত পিয়ৰ পাট। আৰু এয়া হ'ল ব্লাউজ পিচ, ব্লাউজ পিচটো গ্ৰীণ হ'ব, গতিকে এইটো ল'ব পাৰিব আপোনালোকে 11000ত, কমা মানে কইনাৰ কাৰণে খুব ধুনীয়া হ'ব, হেভি চেট। আৰু এটা দেখাম বাৰু পিয়ৰ পাট, আৰু এটা আছে, আজিকালি ডুৱেল কালাৰ খুব চলি আছে, এইটো 10000 টকাত ল'ব পাৰিব। এইটো এটা আজিকালি খুব চলি আছে, স্কাই ব্লু আৰু য়েল্ল' কালাৰ আচল কণ্ট্ৰাষ্ট, এইটো 10000।
হালধীয়া হয় মাজৰখিনি আৰু আকাশী ৰং হ'ব আচলটো এনেকুৱা হ'ব ডিজাইনটো এখিনিতে গেৰো ডিজাইন এনেকে মিনা কৰা আছে স্কাই ব্লু আৰু ব্লু কালাৰ এছো ইছফালটো দেখাই দিছো এখন চাদৰখন হ'ব ৰেড কালাৰ দেখাব ৰেড কালাৰ ভালে হ'ল কমেন্ট কৰি দিলে মোক যোৱা কালিও ৰেড কালাৰ চাব বিচাৰিছিল এজন ভাইটিয়ে ৰেড কালাৰ আছেনে নাই ৰব ৰেড কালাৰ আছেনে পিয়ৰ পাত আছে নাই ৰেড কালাৰ মই ভাবি আছিলোঁ কি কালাৰ দেখাব আছে ভালে হ'ল আপুনি কমেণ্টটো কৰিলে নীলা ৰং দেখাব হয় নীলা পূৰৱী শৰ্মা ৰেড নীলা পিয়ৰ পাত চাব বিচাৰিছে এয়া চাওক এইটো স্কাই ব্লু আৰু এয়া চাইড পটি স্কাই ব্লু কালাৰ হ'ব এনেকৈ হালধীয়া কাপোৰযোৰ স্কাই ব্লু কালাৰ চাইড পটি লাগিব ধুনীয়া লাগিব যেতিয়া কাপোৰযোৰ এইটো কালাৰ চাইড পটি লগাব এইটো পিয়ৰ পাত হয় যোৰা 10,000 আপোনালোকে লাভ কৰিব এখন চাদৰ আচলটো কালাৰ বেলেগ হ'ব আৰু এখন হ'ব ইয়াৰে মেখেলা সৰু সৰু বুটা আছে বেছি ডাঙৰ বুটাও নহয় এয়া এখন মেখেলা ब्लाउज पीस तो एने के साइड पटी हम ब्लाउज तो येलो कलर ब्लाउज पीस এনেকুৱা আসল কন্ট্রাস্টত মানে এইটো কম্বিনেশনত ইয়েলো আৰু আকাশী ৰঙত বিভিন্ন বুটা থকা আমাৰ তাত কেবা পিছো আছে বেলেগ বেলেগ বুটাৰ আছে যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰে কিন্তু এইযোৰ বেছি ভাল লাগিছে সৰু সৰু বুটা থকাৰ কাৰণে আৰু এখনটো মেখেলাখন দেখিলে আপোনালোকে এইটো যোৰা 10,000 ল'ব পাৰিব স্ক্ৰীনশ্বটটো লৈ ৰাখিব আপোনালোকে যদি লম বুলি ভাবিছে নেক্সট ৰেড কালাৰ বিচাৰি আছে ৰেড কালাৰ ৰেড কালাৰ এটা দেখাও পিয়ৰ পাট এটো এপিছ আছে ৰেড কালাৰ বহুত ধুনিয়া হয় চাওকচোন ৰঙা ৰঙৰ পিয়ৰ পাট 11,000 পিয়ৰ পাট 7-8,000 মানৰ ন ভাল লগা কালাৰ এটা ৰব 7-8,000 মানৰ পিয়ৰ পাট পিয়ৰ পাট একেবাৰে ষ্টক নাথাকে যিদিনা দেখাওঁ লগে লগে 4-5 পিচকে এটা ডিজাইনৰ বিক্ৰী হৈ যায় মনীষা অধিকাৰী থেংক ইউ পূৰৱীয়ে দিছে ভাল লাগিছে থেংক ইউ কেতেকী চৰকাৰে দিছে মিক্স পাট কণ্ট্ৰাষ্ট যোৰা দেখাব বাইদেউ হয় যিখিনি আজি দেখাব নোৱাৰিম কাইলৈ দেখাম আৰু এঘণ্টা প্ৰায় হৈছে আৰু এইটো ৰেড কালাৰ কইনাৰ কাৰণে খুব ভাল লাগিব ৰঙা ৰঙৰ এইটো পিয়ৰ পাটৰ যোৰা চাওকচোন এনেকৈ বুটা আছে পাঁচফালটো দেখাই দিছোঁ গ্ৰীণ বটল গ্ৰীণ আৰু ব্লু কালাৰ বুটা মিনা কৰা হৈছে বহুতেই ধুনীয়া হয় চাদৰখন বটা ডিজাইনটো চাই লওক এইটো এনেকৈ বুটা আছে আৰু এইখিনি বুটা বেলেগ এইখিনি বুটা বেলেগ এইটো অলপ ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে তাৰপিছত এয়া চাইড পটি চাইডপটিবিলাক ইয়াত লগালে ভাল লাগিব আৰু মাজৰ বুটাটো বেলেগ এইখিনি বুটা বেলেগ এইটো যোৰা আপোনালোকে ল'ব পাৰিব বহুত ধুনীয়া হয় পিয়ৰ পাট এইটো 11,000 ল'ব পাৰিব আৰু লগত আছে এখন মেখেলা মিক্স পাট মুগা কালাৰ আছেনে নাই চাব লাগিব ৰ'ব মিক্স পাট মুগা কালাৰ আছে আছে বাৰু নিশ্চয় দেখাম কণিকা মিক্স পাট মুগা কালাৰ এটা আনি দিছোঁ তলৰ হেৰি দিছোঁ মুগা ৰং এখন মেখেলা হ'ব মেখেলাখন যথেষ্ট ধুনীয়া আহল বহল হ'ব মেখেলাখন আৰু ব্লাউজ পিচটো হ'ব চিম্পুল কাপোৰযোৰ হেভি কাৰণে ব্লাউজ পিচযোৰ চিম্পুল মিক্স পিংক কালাৰ মিক্স পাট মই কাপোৰযোৰ ল'ব বিচাৰিছোঁ হয় নিশ্চয় ল'ব পাৰিব হোৱাটছএপত মেছেজ কৰিব ব্লু কালাৰ 7,500 ল'ব পাৰিব 7,500 এইটো পিয়ৰ পাট হয় মিক্স পাট মুগা কালাৰ আহি পাইছে মই দেখাম বাৰু এইটো 7,500 ল'ব পাৰিব নীলাক্ষী কলিতাই লিখিছে আপুনি পিন্ধি থকাযোৰ কিমান দাম কেনেকুৱা 2,300 চেম ডিজাইন পাব ৰশ্মিয়ে লিখিছে বহুত ধুনীয়া লাগিছে থেংক ইউ আৰু গীতাঞ্জলিও দিছে তিনিযোৰ ল'লোঁ ভাল লাগিছে কাপোৰবোৰ ধন্যবাদ আৰু এয়া চাওক এযোৰ কিমান হয় বুলি সুধিছে পাপৰি শৰ্মা এযোৰ 7,500 ব্লু কালাৰ মিনা কৰা হৈছে পিংক কালাৰ আৰু পিয়ৰ পাট হয়তো মই পাঁচফালটো দেখাই দিছোঁ সূতাবিলাক ওলাই থকা নহয় খুব ভাল পাব পিন্ধি চাইড পটি আছে এয়া চাওক নীলা ৰঙৰ হ'ব এইখন
এখন হব মেখেলা আর ব্লাউজ পিস তো হব সিম্পল ব্লাউজ পিস সিম্পল থাকিব আর এখন হব মেখেলা মেখেলাখন উপর লেকে বুটা আছে এসা এখন হব মেখেলাখন এয়া নিয়া হয় জুড়াটো 7500 টাকা আপনালকে ক্রয় কৰিব পাৰিব অরেঞ্জ সিলভার দেখাব দিছে অরেঞ্জ আর সিলভার গুনার কাম করা নাই সাকি মুগা কালার মিক্স পাট চাব বিচারিছিল এটু মুগা কালার মিক্স পাট এটু ধুনিয়া হয় মুগা কালারটো আর গ্যারো ডিজাইন মাঝত এনেকে বুটা বসা আছে রঙা মগর দিয়া আছে মুগা কালার ব্লু আর রেড কালার বুটা থকা প্রাইস 2000 2000 টকা লব পাৰিব বহুত ধুনিয়া হয় কালারটো চাও নুনি পাট আজি দেখা হৈ গৈছে কাইলৈ দেখাম আকো এয়া সাইড পটি আৰু এয়া হল সাদর এখন এনেকে বুটা আছে এটো জুড়া লব পাৰিব আপোনালোকে যথেষ্ট ধুনিয়া হয় স্ক্রিনশট লৈ লব মুগা কালার এটো বেলে ফুলৰ আছে আমাৰটো বেলে ফুল मिक्स पाट कन्ट्रास्ट मिक्स पाट पिंक कलर मिक्स पाट स्काई ब्लू कलर এইবিলাক গ্রে কালার মিক্স পাট এইবিলাক আকো অহা কাইলৈ মই লাইভত দেখাম আজি আৰু দেখাব নোৱাৰিম সেইবিলাক কাপোৰ মই যেহেতু চাব লাগিব দোকানত গতিকে মই কাইলৈ দেখাম এইখিনি মই মনত ৰাখি লম কাইলৈ 11 বজাৰ পৰা 10:30 বজাত লাইভ হ'লে দেখাম আৰু এটো জোৰা ল'ব পাৰিব আপোনালোকে মুগা কালার 2000 টকা হেল্ল' ইয়া এটো এটা আছে ধুনিয়া কালার কাপোৰ মাজৰখিনি ল্যাভেন্ডাৰ কালার আৰু ইয়েলো কন্ট্রাস্ট এটো पियर पटर जोड़ा हेवी डिजाइन और यहाँ बुटा आसल तो येलो हम सौ दूटा कलर बुआ एने के बुटा आसल तो येलो हम और मजर खि एने हम बुटा खूब धुनिया है जोड़ा तो स्काई ब्लू कलर मिक्स पाट आसे कि आज मैं देखा नारम कल देखा आज ऊस राखी नललो डिजाइन खूब धुनिया 11000 11000 टका लब पाइब खूब धुनिया है डिजाइन तो एने हम और एने के बुटा थकिबो डांगर बुटा बिलाक एया आसे और सरु बुटा बिलाक आसे 11000 त आपनालके एतु जुरा लब पाइब आसल तो एतु मुक आपनार कापुरबो ভাল লাগিছে দিছে সংগীতা থ্যাংক ইউ হোয়াটসঅ্যাপ পর কন্টাক্ট করিব হয় মই হোয়াটসঅ্যাপ পর লিস্টখন দি দিম এতিয়া লিস্টখন এটো এটা আছে মেখেলাখন এখন মেখেলাখন এখন হব সাদরখনৰ ৰৰে হয় মেখেলাখন এখন মেখেলা আৰু ব্লাউজ পিসটো হব এটো হাতৰ ডিজাইন থাকিব ব্লাউজ পিসটোৰ হাতৰ এনেকে ডিজাইন থাকিব पियर पाट देखा नहल आज प्राय कलर कल देखा मैं जिकेटा कलर पारो पियर पाटर लिस्ट आनी आसो अपने ह्वाट्सप नम्बर लिखी लब पिंक कलर आसिल बार ऊरते मैं देखा दूँ कल बाकी कलर देखा এটো পিঙ্ক কালারত রেড আর বোতল গ্রিন কালার মিনা করা আছে এটো এটা মিক্স পাটৰ জোড়া 1850 1850 টকা লব পাৰিব পিয়ৰ পাটৰটা মেইন সেট আছে পিয়ৰ পাটৰ মেইন সেট কিনে কালি দেখাম আজি আৰু দেখুৱা নহব কাইলৈ দেখাম মিক্স পাট আৰু কাইলৈ নতুন কালি প্ৰথমতে মই মিক্স পাট কাপোৰ কিনে দেখাই লম অহা কাইলৈ গতিকে অহা কাইলৈ মিক্স পাট কাপোৰ কিনে চাও পাৰিব প্ৰথমতে আৰু এটো আছে বহুত ধুনিয়া হয় पिंक कलर जोड़ा 1850 टका लब पारिब एखन सादर ब्लाउज हेवी बहुते बेलेग बेलेग धरणर कापुर साबो बिचारिसे किन्तु एक घंटा होय गयसे सेकारने मोर लाइफ टु बेसी दिघलिया करिब बिचारा नाय काइलै देखाम जिखिनि नोयिलु एतु ब्लाउज पीस
ब्लाउज पीस तो गुणार काम करा साइड पटी थकिब और एक हम मेखला यू जोड़ा अपना ऊर पंचाश टकत क्रय पार पीच कलर और लेभेन्डार कलर मिक्स पाट आज मैं देखा नारे बैद कई देखा और एट मेन सेट बारे बारे कह आदेगे देखा दूँ मेन सेट लगभग खूब धुनिया है चादर रिहा और मेखला मीना करा आसे रेड आरु ग्रीन प्योर पाटर मेन सेट जोड़ा चादर चादर खन खूब धुनिया है और फुल बिलाक बहुते बिचारे फुल बिलाक इटुर लगत हितु लागि नथका बिचारे गतिके एनेके लागि थका नाय धुनिया है और एटु आसल आसल तो एनेके बुटा बसा आसे रेड और बटल ग्रीन कलर बुटा आसे बहुते धुनिया मेन सेटर जोड़ा एटु एखन चादर तार पिछत इयार लगत आसे एखन हब मेखला আৰু এখন হ'ব ইয়াৰে মেখেলা ব্লাউজ পিছটো কটলা ব্লাউজ পিছটো ৰব মই দেখাই আছো এছ এখন হ'ব মেখেলা ওপৰ লৈকে বুটা আছে বগা মিক্স পাট বগা মিক্স পাট ওপৰত আছে নে চাব লাগিব বগা মিক্স ইয়াৰে ব্লাউজ পিছটো সিম্পল হ'ব মই ব্লাউজ পিছটো ওচৰতে নাই পোৱা সেইকাৰণে দেখাব পৰা নাই আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব ব্লাউজ পিছটো দোকানতে আছে ওচৰত নাই কাৰণে দেখাব পৰা নাই ইয়াৰে ব্লাউজটো আৰু এটা পিয়ৰ পা দেখাই দিওঁ বাৰু স্কাই ব্লু কালৰ এটো স্কাই ব্লু কালৰ পিয়ৰ পা এটো কালৰ খুব ধুনিয়া হয় এটো 7000 আছে এটো 7000 7000 টকা লব পাৰিব খুব চলি আছে এনেকুৱা কালৰ বিলাক সেখানে এটো দেখাই দিছো আকাশী ৰঙৰ 7000 টকা লব পাৰিব 7000 বিভিন্ন কালৰ বাবে এনেকুৱা ডিজাইনত যদি আপোনালোকৰ পছন্দ হয় কন্টেক্ট কৰিব সাউচুন এটো আকাশী ৰং হয় আৰু এটো হল ইয়াৰে আসল সিম্পল ডিজাইন আৰু 7000 টকা আপোনালোকে এটো জোৰা লাভ কৰিব ইয়াৰ লগত ব্লাউজ পিস থাকিব এটো গুণাৰ কাম কৰা বিৰাট ধুনিয়া এটা ব্লাউজ পিস থাকিব আৰু এখন থাকিব ইয়াৰে মেখেলা এই ৰংটো বহুত চলি আছে বৰ্তমান এখন হল মেখেলা মেখেলাখন ধুনিয়া এয়া চাওক আহল বহল হ'ব মেখেলাখন গতিকে এইটো যোৰা আপোনালোকে চাব পাৰিব য়েল্লো কালাৰ পিয়ৰ পাট কালিও বিচাৰিছিল বাইদেউ এগৰাকী য়েল্লো কালাৰ পিয়ৰ পাট ষ্টক নাই নেকি আছে সেইটো নেকি কন্ট্রাস্ট আছে মানে অকল ইয়েলো নাই এতিয়া অকল ইয়েলো আহিব দুদিন মানৰ পাছত তেতিয়া দেখাব পাৰিম কিন্তু ইয়েলো আৰু ধৰ বেলেগ এটা কালৰ কন্ট্রাস্টত আছে 7500 টকা এটো আকাশী ৰঙৰ পিয়ৰ পাটৰ জোৰা আপুনি পিন্ধাজুৰ দাম কিমান কৈছে মই পিন্ধাজুৰ 2300 এটো অলপ ডাঙৰ ডাঙৰ বুটা আছে আৰু সৰু বুটা আছে ইয়েলো দেখা বহুত ধুনিয়া হয় এটো লব পাৰিব আপোনালকে 7500 টকা ইয়েলো কালৰ পিয়ৰ পাট আছে দেখাব নোৱাৰিম ইয়েলো কালৰ মানে কন্ট্রাস্টত আছে এক কালৰ ইয়েলোত নাই এছ অফ এটো লব পাৰিব আপোনালকে 7500 টকা এটা অলপ ডাঙৰ ডাঙৰ গুটা আছে এখন মেখেলা এছ অফ মেখেলাখন এনেকুৱা হ'ব আৰু ব্লাউজ পিস আছে হাতত এটি ডিজাইন দিব পাৰিব ব্লাউজ পিসৰ মেখেলাখন হ'ব এখন স্ক্রিনশট লৈ লব যদি লব বিচাৰে দিবানে তারে গৈ গলো নাই কিন্তু তারে গেলো নাই
ডাইরেক্ট ইয়েলো পোৱা নাই, এটো কন্ট্রাস্টতে আছে, ইয়েলো অকল ইয়েলো পোৱা নাই মানে স্টক নাই। এটো আপনার 10,000 10,000 টাকা 10,000 লব পাৰিব, খুব ধুনিয়া হয়। এটো এটো মাজত এনেকে থাকিব, মাজত এটো গুনার কাম করা আছে, আর 10,000 আছে, 10,000 কোয়া হৈছে, কারণ 1,000 ডিসকাউন্ট দিয়া হৈছে। এয়া চাও, পিঙ্ক আর ব্লু কালার বুটা আছে, বিরাট ধুনিয়া, মুগা আর ইয়েলো কন্ট্রাস্ট ইয়েলো হয়, আর কাপড় কালারটা হচ্ছে মুগা। এটা আপনাদের লব পাৰিব 10,000, আসল তো ইয়েলো, কারণ আজিকালি কইনাবিলাকে খুব আসল কন্ট্রাস্টে পিন্ধে। ইয়ারে মেখেলা খন দেখা, মেখেলা খন দেখাব আছে, রব এখন হব মেখেলা, আর এখন মেখেলা, এতিয়া এই জোড়া দেখা মই আজি লাইভটো সমাপ্ত করিমি। আর এখন মেখেলা হয়, মেখেলা খন খুব ধুনিয়া, আর ব্লাউজ পিসটো হব এটো মুগা কালার, হাতত এটা ডিজাইন থাকিব, এটো এটো জোড়া আপনাদের লব পাৰিব 10,000। গতিকে কোনজোড় ভাল লাগিলে আপনাদের স্ক্রিনশট লৈ হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নাম্বাৰবিলাক আপোনালোকক দি দিম। আমার আপনাদের হোৱাটছএপ নাম্বারকেটা লিখি লব, সাব ব্রাঞ্চর হোৱাটছএপ নাম্বারকেটাও ইয়াতে লৈ লব পাৰিব আপনাদের। আর আমার কাপড়বিলাক ক্রয় করব হলে আপনাদের হোৱাটছএপত যোগাযোগ করলে হল, নাম্বারটা কই দিছো 8822-8447-68। নাইস কালেকশন দিছে লতা দাস, থ্যাংক ইউ, বর্ণালী বরাই দিছে নাইস, থ্যাংক ইউ, রঞ্জুমণিয়ে দিছে হাই বা হাই। আর হোলসেল আর রিসেলিংয়ের কারণে আপনাদের লব পাৰিব আমার নাম্বার 9395-37-111-8, আর সাব ব্রাঞ্চর আমার যোগাযোগ করব এই নাম্বার এটা দিয়া হব। এটা আপনাদের মোবাইল নাম্বারবিলাক আপনাদের নোট করে লব, মই পেজত দেখাই দিম, স্ক্রিনশট মারি লব, আর অহা কাইলে দেখাম যিখিনি আপনাদের কমেন্ট করে আছিল দেখাবলে কৈ আছিল, সেইবিলাক দেখাব নোৱাৰিলোঁ যেহেতু ওচৰ ৰাখি লোৱা নাছিলোঁ, সেইকাৰণে অলপ অসুবিধা হল। গতিকে অহা কাইলৈ মই আজি দেখাব নোৱাৰা কাপোৰবিলাক দেখাম, অহা কাইলৈ আকৌ আপোনালোকে মোৰ লগত সহযোগ কৰিব। আৰু ধন্যবাদ জনাইছোঁ আপোনালোকক প্ৰত্যেকগৰাকী দৰ্শকে, আৰু সকলোৱে শ্বেয়াৰো কৰিছে, লগতে কমেণ্টো কৰি আছে। এই 10 বজাৰ পিছৰ পৰাই আৰম্ভ কৰিছিলোঁ, এয়া 11:30 বাজি গৈছে, গতিকে 1 ঘণ্টাৰ বেছিয়ে হৈ গৈছে, তথাপি আপোনালোকে নিজৰ সময়খিনি মোৰ লগত দিছে, তাৰ বাবে অশেষ ধন্যবাদ। আৰু আপোনালোকে আমাৰ ইউটিউব চেনেলটো প্লিজ চাব, আৰু ইউটিউব চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰি ল'ব, ডিয়ামো মেখেলা চাদৰ কালেকশ্যন বুলি আছে, গতিকে যিসকলে পেজত চাই আছে মোৰ ইউটিউব চেনেলটো আপোনালোকে প্লিজ গৈ ছাবস্ক্রাইব করে লব। গতিকে ধন্যবাদ জানাইছো, আর এটা আপনাদের আমার ব্রাঞ্চর নাম্বার কেটা লই লো,
গতিকে এইকেইটা আপোনালোকক ফোন নাম্বাৰ দিয়া হ'ল সাব ব্ৰাঞ্চৰ, আপোনালোকে ইয়াতো যোগাযোগ কৰিব যদি অনলাইন পে'মেণ্ট কৰিবলৈ অসুবিধা, কেছ অন ডেলিভাৰী ব্যৱস্থা বিচাৰিলে আপোনালোকে এইকেইটা নাম্বাৰ যোগাযোগ কৰিব। আৰু আমাৰ মোবাইল নাম্বাৰকেইটা দিয়াই হৈছে। ধন্যবাদ জনাই এতিয়া লাইভটো সমাপ্ত কৰিছোঁ আৰু অহা কাইলৈ আকৌ আপোনালোকৰ ওচৰত দেখা হ'ব।